এতিয়া আমি আৰম্ভ কৰিম চেপ্টাৰ 10 দ্য কাছাৰিজ বা কছাৰী ৰজাসকল বা কছাৰী জাতিসকলৰ ওপৰত এইটো চেপ্টাৰ তাৰ বিষয়ে আমি আলোচনা কৰিম। প্ৰথম আমি আলোচনা কৰিম নেম অৰিজিন এণ্ড লোকেল ডিষ্ট্ৰিবিউশ্যন, মানে কছাৰী নামটো ক'ৰ পৰা আহিল, তেওঁলোকৰ সূত্ৰপাত ক'ৰ পৰা হ'ল আৰু তেওঁলোকৰ মানে ক'ত অসমৰ বা যিটো ব্ৰহ্মপুত্ৰ উপত্যকা তাতে ক'ত তেওঁলোকৰ বিস্তাৰ হ'ল, বংশ বিস্তাৰ, সেই বিষয়ে অলপ আলোচনা কৰিম। The Kacharis may perhaps be described as the aborigines or earliest known inhabitants of the Brahmaputra Valley. এই কছাৰীসকল মানে এইটো এটা বুজাব পাৰি যে কছাৰীসকল মানে চবতকৈ এই ব্ৰহ্মপুত্ৰ উপত্যকাত মানে প্ৰথম অহা জনজাতি কছাৰী জাতিয়ে ক'ব পাৰি। They are identical with the people called Mats in Goalpara and North Bengal. আৰু এই কছাৰী জাতি এইটো আমাৰ মেচ জাতি, য'ত এইটো মানে গোৱালপাৰা বা উত্তৰ বেংগল, যিটো আমাৰ নিউ জলপাইগুৰি বা দাৰ্জিলিং সেই ছাইডত যিটো মেচ জাতি আছে, এই মেচ জাতিৰ লগত এই জাতিৰ বা কছাৰী জাতিৰ মিল আছে বুলি ৰাইটাৰে কৈছে। These are the names given to them by outsiders. In the Brahmaputra Valley, the Kacharis call themselves Bodo or Bodo Fisa, sons of the Bodo. আৰু এই কছাৰী নামাকৰণটো মানে বাহিৰা মানুহে বা যিটো অসমৰ বা ব্ৰহ্মপুত্ৰ উপত্যকাৰ বাহিৰা মানুহ যিবিলাক বেংগল বা যিটো ইউ পি বিহাৰ বা সেই মানে যিখিনি মানে ভাৰতৰ যিখিনি বেলেগ অঞ্চল তাৰে মানুহে এই জাতিক মানে কছাৰী জাতিৰ নাম দিছে। কিন্তু কছাৰীসকলে নিজকে কি বুলি কয়? বড়ো বা বড়ো ফিচা, মানে বড়োৰ পুত্ৰ। বড়ো ফিচা মানে বড়োৰ পুত্ৰ। In the North Kachar Hills, their designation for themselves is Dimasa, a corruption of Dima Fisa or Sons of the Great River. এতিয়া আমি জানো আমাৰ যিটো নৰ্থ কাছাৰ হিলছ মানে ডিমা হাছাও ডিষ্ট্ৰিক্ট এটা আছে, নৰ্থ কাছাৰ হিলছ, সেই মানে ডিমাচা, মানে তেওঁলোকে নিজকে ডিমাচা বুলি কয়। আৰু এই ডিমাচা ক'ৰ পৰা আহিছে? ডিমা ফিচা। ফিচা মানে পুত্ৰ আৰু ডিমা মানে কি? গ্ৰেট ৰিভাৰ, ডাঙৰ নৈ। চ' ডিমা ফিচা মানে ডাঙৰ নৈৰ পুত্ৰ। They were known to the Ahoms as Timisa, so that this name must have been in use when they were still in the Dhonsiri Valley. আৰু আহোমসকলে এই বড়োসকলক কি বুলি কৈছিলে? টিমিচা। আৰু এই টিমিচা মানে এই যিটো ধনশিৰি নৈৰ ওচৰে পাছৰে তেওঁলোক থকাৰ কাৰণে হয়তো ৰাইটাৰে মানে এইটো অনুমান কৰিছে যে আহোমসকলে তেওঁলোকক টিমিচা নামাকৰণ কৰিছিলে। The origin of the word Kachari, the first A is short in Assamese and long in Bengali. বেংগলীত কাছাৰী বুলি কয় আৰু অসমীয়াত কাছাৰী বুলি কয়, মানে এইটো অলপ মানে চমুকৈ কোৱা হয়। ইটছ ডিফিকাল্ট টু ট্ৰেচ, মানে এই কছাৰী শব্দটো মানে ক'ৰ পৰা আহিলে সেইটো এটা মানে অলপ তাত সাধাৰণ তথ্য নাই। বাট ইট মে বি মেনশ্যন ডেট একৰ্ডিং টু দ্য লিম্বু লিজেণ্ড অফ ক্ৰিয়েশ্যন given by Mr. Risley in the Tribes and Castes of Bengal, one of the two progenitors of the human race settled in the Kachar country, which is the name given by the Nepalese to the tract at the foot of the hills between Brahmaputra and Kosi rivers. আৰু যিটো মানে এই লিম্বু জাতিৰ যিটো মানে কাহিনী, তাত মানে যিটো মানে মিষ্টাৰ ৰিজলি, ইতিহাসবিদ মিষ্টাৰ ৰিজলিয়ে লিখিছিলে, এই কিতাপখনৰ নাম হ'ল ট্ৰাইবছ এণ্ড কাষ্টেছ অফ বেংগল। এই কিতাপত তেওঁ কৈছে যে মানুহ জাতিৰ যিজন মানে জনক ক'ত মানে হেৰি কৰিছিলে, প্ৰথম মানে আহি বসতি লৈছিলে খচ্চৰ নামৰ জেগা। এই জেগাটো নেপালীসকলে কোনখিনি জেগা কৈছিলে? যিখিনি জেগা মানে ব্ৰহ্মপুত্ৰ হিমালয়ৰ যিখিনি তলৰ অঞ্চল, ব্ৰহ্মপুত্ৰ নৈ আৰু কোচি নৈৰ মাজৰ অঞ্চলক কি কৈছিলে? খচ্চৰ নেপালীসকলে কৈছিলে। এণ্ড দেয়াৰ বিকেম দ্য ফাদাৰ অফ দ্য কোচ, মেচ এণ্ড ধিমাল ট্ৰাইবছ। আৰু এই
আৰু এই খচ্চৰ যিজন মানে খচ্চৰ জেগাত যিখিনি য'ত ছেটেল হৈছিলে মানে মানুহ জাতিৰ যিজন জনক দুজনৰ ভিতৰত এজন, সেই তেওঁৰ নামৰ পৰাই মানে এই মানে হেৰি হ'ল, এই কছাৰী জাতি হ'ল। আৰু এই যিজন জনক তেওঁ মানে কোচ জাতি, মেচ জাতি আৰু ধিমাল জাতিৰ জনক আছিলে বুলি ধৰা হয়। If Kachar was an early home of the match of the headquarters of a powerful match dynasty, the members of the tribe in Assam may well have been called Kacharis or Kacharis. আৰু এই খচ্চৰ জেগাত যদি মানে যিটো মেচ মানুহে যদি নিজৰ মানে কি কৰিছিলে, হেডকোৱাৰ্টাৰ বা নিজৰ মানে কেন্দ্ৰভূমি বনাইছিলে, আৰু এই খচ্চৰ মানে ব্ৰহ্মপুত্ৰৰ তলৰ অঞ্চল বা হিমালয়ৰ তলৰ অঞ্চলখিনিত ব্ৰহ্মপুত্ৰৰ কোচি নৈৰ মাজত যিখিনি অঞ্চল, তাতে মানে যিবিলাক মেচ মানুহ বা মেচ জাতিৰ মানুহ আছিলে, তেওঁলোকে নিজকে খাচাৰিজ বা কছাৰিজ কৈছিলে। এই খাচাৰীৰ যিটো মানে উচ্চাৰণ, এইটো মানে যেতিয়া মানে বেংগলী বা অসমীয়াত অনুবাদ কৰা হয়, তেতিয়া হটো মানে হটো গুচাই মানে অকল কছাৰী শব্দটো ৰখা হৈছে বা ৰখা হয়। However, this may be, there is no doubt that the Kacharis have given their name to the district of Kachar. এইটো তথ্য যে কছাৰ মানুহ জাতিৰ জনক খচ্চৰ নামৰ জেগা, হিমালয়ৰ তলৰ অঞ্চল, ব্ৰহ্মপুত্ৰ আৰু কোচি নৈৰ মাজৰ অঞ্চলখিনি মানে এইখিনি এৰিয়াত বসতি কৰিছিলে, আৰু মেচ, কোচ আৰু ধিমাল জাতিৰ জনক আছিলে, আৰু মেচ জাতি ইয়াতে মানে ৰাজধানী আছিলে। এইখিনি তথ্য যদিও মানে ইমান খাটাং বা ইমান সত্য বুলি ধৰিব নোৱাৰি, কিন্তু এইটো সঁচা যে কছাৰীসকলে যিখিনি জেগাত নিজৰ ৰাজ্য বনাইছিলে, সেই জেগাক আজিকালি বৰ্তমান যিটো আমাৰ কাছাৰ ডিষ্ট্ৰিক্ট, যিটো শিলচৰ হেডকোৱাৰ্টাৰ বৰাক ভেলীত আছে, সেই ডিষ্ট্ৰিক্টৰ নাম কাছাৰ এতিয়াও আছে। আৰু ধৰা হয় যে কাছাৰীসকল এই ডিষ্ট্ৰিক্টৰ বা এইখিনি অঞ্চলতে তেওঁলোকে নিজৰ ৰাজ্য বনাইছিলে বা ৰাজ্য আছিলে। They are called Kacharis in many parts far removed from Kachar, and the name was in common use long before a section of tribe took possession of that district. আৰু কাছাৰত যিহেতু তেওঁলোকৰ মানে ৰাজত্ব আছিলে, কিন্তু তাৰ বাহিৰেও বেলেগ বহুত জেগাত তেওঁলোকক কছাৰী বুলি কোৱা হৈছিলে। আৰু এই কাছাৰত তেওঁলোকে নিজৰ ৰাজ্য স্থাপনা কৰাৰ আগতো তেওঁলোকক মানুহে কছাৰী বুলি কৈছিলে। The earliest use of the word in their own records, with which I am acquainted, is in a letter of appointed by Raj Kirti Chandra dated 60 Saka, in which the Kachari niyam or the practice of the Kachari is referred to. So ৰাইটাৰৰ মতে যিটো মানে চবতকৈ পুৰণি যিটো লিখিত তথ্য কছাৰী শব্দটো উল্লেখ আছে য'ত, এইটো ৰজা কীৰ্তি চন্দ্ৰই 1658 চকয়েৰা, এইটো মানে 78 years আমাৰ যিটো ইংৰাজী যিটো বৰ্ষ, তাৰে 78 years পিছত হয়। চ' এইটো প্ৰায় 1710-20 years হ'ব ইংৰাজী। চ' সেই সময়ত যিটো ৰজা কীৰ্তিচন্দ্ৰই যিটো চিঠি লিখিছিলে কছাৰীৰ নিয়ম, সেই নিয়মত প্ৰথম কছাৰী শব্দটো উল্লেখ পাইছে বা লিখিত উল্লেখ আছে মানে ৰাইটাৰৰ মতে। The Kacharis are believed to be very closely allied to the Koches, and also, so far, at least as language is concerned, to the Chutias, Lalungs, and Morans of the Brahmaputra Valley, and the Garos and Tiperas of the southern hills. এই কছাৰী জাতিটো মানে খুব ঘনিষ্ঠ এটা মানে সম্পৰ্ক আছে কোচ জাতিৰ লগত। মানে সিহঁতৰ যিটো ভাষাগত যিটো মিল, সেই কোচ জাতিৰ লগত খুব ঘনিষ্ঠ এটা মিল আছে। তাৰ বাহিৰেও চুতীয়া, লালুং আৰু মৰাণ জাতি, ব্ৰহ্মপুত্ৰ উপত্যকা এইকেইটা জাতিৰ লগতো কছাৰী জাতিৰ বা বড়ো জাতিৰ খুব ঘনিষ্ঠ এটা ভাষিক বা জাতিগত এটা মিল আছে। আৰু and to the Garos and Tiperas of the southern hills, আৰু যিবিলাক গাৰো জাতি বা টিপেৰা, এই দুটা জাতিৰ লগতো মানে কছাৰী জাতিৰ বা বড়ো জাতিৰ মিল আছে, ঘনিষ্ঠ এটা মিল আছে। Having regard to their wide distribution and to the extent of country over which Bodo languages of a very uniform type are still current, it seems not improbable that at one time the major part of Assam and northeast Bengal formed a great Bodo kingdom.
আৰু তেওঁলোকৰ যিটো মানে বিস্তাৰিত যিটো মানে চব জেগাতে যিটো সিহঁতৰ যিটো কছাৰী জাতি বা বড়ো জাতিৰ যিটো বংশগত যিটো বিস্তাৰ আৰু যিটো বড়ো ভাষাৰ যিটো মানে মানে পূৰা গোটেই মানে এই ব্ৰহ্মপুত্ৰ উপত্যকা বা যিখিনি অঞ্চল ব্ৰহ্মপুত্ৰ আৰু কোচি নৈ এইখিনি অঞ্চলৰ যিটো বড়ো জাতিৰ যিটো বিস্তাৰ সেই অনুপাতে এইটো এটা অনুমান কৰিব পাৰি যে অসমৰ বহু সংখ্যক এটা অংশত মানে বেছিভাগ এটা অংশত আৰু নৰ্থ ইষ্ট উত্তৰ পূব বেংগল এই মানে এই অঞ্চল কি মানে বড়ো ৰাজ্যৰ সমৃদ্ধ বা বড়ো ৰাজ্যত সোমাই আছিলে and that some at least of the Mleccha kings mentioned in the old copper plate inscriptions belong to the Kachari or some closely allied tribe আৰু যিটো মানে এই তাম্ৰপাত্ৰ যিটো লিপি আছিলে তাম্ৰপাত্ৰ লিপি কপাৰ প্লেট এই তাতে কি যিবিলাক মেট্ছ' জাতি যিবিলাক মেট্ছ' ৰজাৰ যিবিলাক উল্লেখ আছে ৰাইটাৰ মতে সেইবিলাক হয়তো মানে কছাৰী ৰজা বা কছাৰী জাতিৰ বা তাৰ লগত মানে মিল থকা জাতি যেনেকুৱা আমাৰ গাৰো বা লালুং চুতীয়া মৰাণ এই কোচ এইবিলাক জাতিৰ বিষয়েও হ'ব পাৰে এইটো ধাৰণা কৰিছে ৰাইটাৰে ডাৰ্ট অফ ট্ৰাষ্টৱৰ্দি ইনফৰ্মেশ্যন মানে এই কছাৰী জাতি বা কছাৰী ৰাজ্যৰ বা ৰজাসকলৰ বিষয়ে কোনো খাটাং বা বিশ্বাসযোগ্য কোনো তথ্য নাই সেই বিষয়ে অলপ আলোচনা কৰোঁ There are no written records of Kachari rule and the traditions current amongst the people consists of little more than long lists of kings on the accuracy of which it is impossible to rely. এই কছাৰী ৰাজ্যৰ বা কছাৰী ৰজাৰ ৰাজত্বৰ যিটো কাল আছিলে সেই কালৰ আমাৰ সঠিক তথ্য আমাৰ তাত নাই আৰু যিখিনি আমাৰ তথ্য পাওঁ সেইটো অকল মানে কি কছাৰী ৰজাসকলৰ যিবিলাক নাম সেই নামবিলাকে উল্লেখ আছে এইটো ক'ত পাওঁ আমি আহোম বুৰঞ্জীত আৰু এইখিনি তথ্য ইমান বিশ্বাসযোগ্য নহয় According to Fisher, the Kachari of North Kachar believed that they once ruled in Kamrupa and the royal family traced its descent from the Rajas of that country of the line of Ha Sung Sa. ইতিহাসবিদ ফিচাৰৰ মতে কছাৰী যিবিলাক আমাৰ নৰ্থ কাছাৰৰ যিবিলাক কছাৰী সকল আছিলে যিটো আমাৰ ডিমা হাছাও ডিষ্ট্ৰিক্ট তাৰে মানে যিবিলাক কছাৰী আছিলে তেওঁলোকে বিশ্বাস কৰিছিলে যে কছাৰীসকলে এসময়ত মানে গোটেই কামৰূপ অঞ্চলত কামৰূপ ৰাজ্যত ৰাজত্ব কৰিছিলে আৰু সিহঁতৰ যিটো মানে বংশ তাৰ যিটো ক'ৰ পৰা আহিছিলে বংশটো আহিছিলে ৰাজা অফ দ্য কাণ্ট্ৰি মানে কামৰূপৰ ৰজা হা চুং চাৰ তেওঁলোকে কছাৰীসকল বংশধৰ বুলি অনুমান কৰা হৈছে The only definite information regarding the past history is contained in the Buronjis which deal primarily with the history of the Ahoms. আৰু এইটো আগতে উল্লেখ কৰা হৈছে যে এই বুৰঞ্জীবিলাকতে মানে যিটো মানে বিশ্বাসযোগ্য তথ্য কছাৰী ৰজাসকলৰ বিষয়ে তাতে উল্লেখ আছে কিন্তু বুৰঞ্জীসকলৰ বেছিভাগ কি আহোমসকলৰে ইতিহাস উল্লেখিত আছে The details which they contain are however almost entirely confined to a narrative of the wars which were waged between the two nations. আৰু যিটো তথ্য আমি পাওঁ কছাৰীসকলৰ বিষয়ে এইবিলাক আহোম বুৰঞ্জীত সেইবিলাক মানে প্ৰায় মানে যিবিলাক যুদ্ধৰ দুটা কছাৰী ৰাজত্ব আৰু কছাৰী ৰজাসকল আৰু আহোম ৰজাসকলৰ মাজত যিটো যুদ্ধ বা সংঘৰ্ষ তাৰ বিষয়ে উল্লেখ আছে আৰু সেইবিলাকৰ পৰা সেই তথ্যৰ পৰা আমি অলপ চলপ মানে গম পাওঁ কছাৰী ৰাজত্বৰ বিষয়ে এতিয়া আলোচনা কৰিম পজিশ্যন ইন 13th and 14th centuries 13শ শতাব্দী আৰু 1314 আৰু 15শ শতাব্দীত মানে কছাৰী ৰাজত্বৰ কি অৱস্থা আছিলে সেইটো বিষয়ে অলপ আলোচনা কৰোঁ In the 13th century, it would seem that the Kachari kingdom extended along the south bank of the Brahmaputra from the Dikhu to the Kolong. এই 13শ শতাব্দীত যিটো কছাৰী ৰাজত্বৰ ব্যাস এইটো আছিলে একলৈকে এইটো ব্ৰহ্মপুত্ৰ নৈৰ দক্ষিণ পাৰত আমাৰ ডিখু নৈ মানে প্ৰায় শিৱসাগৰৰ পৰা যিটো নকলং নৈ এইটো নগাঁও বা কামৰূপলৈ আহিছে ডিখুটো নকলং অৰ বিয়ণ্ড বা তাৰ এইফালেও মানে আৰু পশ্চিম ফালে অৰ বিয়ণ্ড এণ্ড ইনক্লুডেড অলছ' দ্য ভেলি অফ ধনচিৰি এট দ্য ট্ৰেক হুইচ নাও ফৰ্মছ দ্য নৰ্থ কাছাৰ ছাব ডিভিজন আৰু তাৰলৈকে মানে ধনচিৰি নৈলৈ তাৰপিছত আমাৰ নৰ্থ কাছাৰ যিটো মানে ডিমা হাছাও ডিষ্ট্ৰিক্ট তাৰলৈকে কছাৰী ৰাজত্বৰ ব্যাসটো আছিলে
At a time, the country further west, though largely inhabited by Kacharis, appears to have formed part of the Hindu kingdom of Kamota. এইটো আমি জানো যে তাৰ পশ্চিম ফালৰ যিখিনি অঞ্চল আছিলে এই নৰ্থ কাছাৰ হিলছ বা যিটো ধনশিৰি নৈৰ যি পশ্চিম ফালৰ অঞ্চল সেইটো আমাৰ হিন্দু ৰাজত্ব হিন্দু কিংডম কামতা বুলি আছিলে কামতাপুৰ. Towards the end of the century, it is narrated that the outlying Kachari settlements east of the Dikhu River withdrew before the advance of the Ahoms. মানে ধৰক এইটো 18শ শতাব্দীৰ শেষৰ ফালে কি মানে এই কছাৰী ৰাজত্ব যিটো মানে দিখু নৈৰ পূবফালে যিখিনি অঞ্চল আছিলে কছাৰী ৰাজত্ব সেই মানে কি হ'ল মানে তাৰ পৰা গুচি আহিল কছাৰী ৰাজ্য তাৰ পৰা কছাৰীসকল গুচি আহিলে কিয়নো এই আহোমসকলে তাতে মানে আক্ৰমণ কৰি তাতে নিজৰ ৰাজ্যটো হেৰি কৰি দিছিলে মানে বিস্তাৰ কৰিছিলে ৰাজ্য বিস্তাৰ কৰিছিলে তাৰ ফলত কছাৰীসকল দিখু নৈৰ পূব অঞ্চলৰ পৰা গুচি আহিলে. For 100 years, this river appears to have formed the boundary between the two nations, and no hostilities between them are recorded until 1490 when a battle was fought on its banks. আৰু প্ৰায় 100 বছৰ মানে বহুত বছৰ ধৰি মানে কি হ'ল এই দিখু নৈটোৱে মানে বাউণ্ডেৰী আছিলে কি আমাৰ এই কছাৰী ৰাজত্ব আৰু আহোম ৰাজত্বৰ বাউণ্ডেৰী আছিলে কছাৰী ৰাজত্ব আৰু আহোম ৰাজত্বৰ বাউণ্ডেৰী আছিলে. কিন্তু 1490 চনত কি হ'ল এটা যুদ্ধ হ'ল দিখু নৈৰ পাৰত আহোমসকলৰ আৰু কছাৰীসকলৰ মাজত. The Ahoms were defeated and were forced to sue for peace. আৰু এই যুদ্ধত আহোমসকলৰ পৰাজয় হ'ল আৰু তেওঁলোকে শান্তিৰ কাৰণে বাধ্য হ'ল শান্তি বাহাল কৰাৰ কাৰণে বাধ্য হ'ল. But at the time, their power was rapidly growing, and during the next 30 years, in spite of this defeat, they gradually thrust to the Kachari boundary back to the Dhonsiri River. কিন্তু তাৰ যিটো মানে 1490 চনৰ পিছত আৰু 30 বছৰৰ ভিতৰত আহোমসকলৰ মানে ইমানেই মানে প্ৰভাৱ বা প্ৰতাপ বাঢ়ি গ'ল যে তেওঁলোকে কি কৰিলে তেওঁলোকে কছাৰীসকলক খেদি পঠিয়ালে ধনশিৰি নৈলৈ মানে দিখু নৈৰ পৰা ধনশিৰি নৈলৈ তেওঁলোকক মানে খেদি পঠালে আৰু তেওঁলোকৰ ৰাজ্যটো হেৰি কৰিলে মানে গ্ৰাহ্য কৰি ল'লে তেওঁলোকৰ আহোম ৰাজ্যত সোমাই দিলে. এতিয়া আমি আলোচনা কৰিম 16শ শতাব্দীৰ যুদ্ধ wars in the 16th century. When a war broke out in 1526, the neighborhood of this river was the scene of two battles. The Kacharis were victorious in the first but suffered a crushing defeat in the second. 1526 চনত এই ধনশিৰি নৈৰ ওচৰে পাছৰে দুটা ডাঙৰ যুদ্ধ হ'ল কছাৰীসকলৰ আৰু আহোমসকলৰ মাজত. এই যুদ্ধত প্ৰথম যুদ্ধত কছাৰীসকল মানে জয় হ'ল ভিক্টৰিয়াছ কিন্তু দ্বিতীয় যুদ্ধত তেওঁলোকক মানে বেয়াকৈ পৰাস্ত কৰিলে আহোমসকলে. Hostilities were renewed in 1531 and a collision occurred in the south of what is now the Golaghat division in which the Kacharis were defeated and Decca, the brother of the king, was slain. আৰু 1531 চনত কি হ'ল আকৌ এটা যুদ্ধ হ'ল আৰু এটা যুদ্ধ ক'ত হ'ল এইটো হ'ল যিটো আমাৰ গোলাঘাটত ওচৰে পাছৰে এইখিনি জেগাত এটা যুদ্ধ হ'ল আৰু তাতে কি হ'ল কছাৰীসকল পৰাস্ত হ'ল আৰু যিটো কছাৰী ৰজা সোণখাৰা তেওঁৰ ভাতৃক কি কৰা হ'ল মাৰি পেলোৱা হ'ল. The Ahoms followed up their victory and ascending the Dhonsiri penetrated as far as Kachari capital at Dimapur on the Dhonsiri 45 miles south of Golaghat. আৰু আহোমসকলে এই যুদ্ধটো নিজৰ যিটো ৰাজ্য এইটো বিস্তাৰ কৰি কলৈকে গৈ পালে কছাৰীসকলক খেদি একদম মানে ডিমাপুৰ যি ধনশিৰি ডিমাপুৰলৈ গুচি গ'ল মানে তেওঁলোকৰ বিস্তাৰ হ'ল আহোম ৰাজ্য আৰু এইটো মানে গোলাঘাটৰ প্ৰায় 45 মাইল বা প্ৰায় 60 কিলোমিটাৰ লৈকে মানে কি হ'ল তেওঁলোকৰ আহোম ৰাজ্যটো বিস্তাৰ হ'ল. Khunkara, the Kachari king, became a fugitive and a relative named Detsung was set up by the victors in his stead. আৰু যিজন আহোম ৰজা সোণখাৰা আছিলে তেওঁ পলাই গ'ল আৰু তেওঁৰ জেগাত কি হ'ল ডেটচুং তেওঁৰ আত্মীয় ডেটচুঙক কি কৰা হ'ল
আহোমসকলে ৰজা বনাই দিলে, কছাৰী ৰজা, মানে সেই জেগাৰ ৰজা বনাই দিলে। এতিয়া আমি আলোচনা কৰিম চেক অফ ডিমাপুৰ, মানে ডিমাপুৰক কেনেকুৱা পৰাস্ত কৰিলে আহোম ৰজাসকলে। ইন 1536, Detsung quarreled with the Ahoms who again ascended the Dhonsiri and sacked Dimapur. 1536 চনত ডেটচুঙে আহোমসকলৰ লগত কাজিয়াত লিপ্ত হ'ল, আৰু তাৰপিছত কি হ'ল, আহোমসকলে আকৌ ধনচিৰিলৈ হেৰি কৰিলে, নামি আহিলে গ'ল, আৰু তাতে কি কৰিলে, ডিমাপুৰক এটাক কৰিলে। তেতিয়া কি কৰিলে, ডেটচুং ফ্লেড বাট ৱাজ ফ'ল'ড, কেপচাৰ এণ্ড পুট টু ডেথ। ডেটচুং পলাই যাবলৈ বিচাৰিলে, কিন্তু তাক কি কৰিলে, আহোমসকলে ধৰি তাক মাৰি পেলালে। After this invasion, the Kacharis deserted Dimapur and the valley of the Dhansiri, and retreating further south, established a new capital at Maibong. আৰু ইয়াৰ পিছত কি হ'ল, কছাৰীসকল মানে ডিমাপুৰক এৰি গুচি গ'ল, আৰু ডিমাপুৰ বা যিটো ধনশিৰি নৈৰ উপত্যকা আছিলে তাত সেইখিনি অঞ্চল এৰি গুচি গ'ল, আৰু তেওঁলোকে আৰু দক্ষিণ ফালে গ'ল, আৰু গৈ কি কৰিলে, মাইবঙত তাতে কি কৰিলে, তাতে তেওঁলোকৰ ৰাজ্য বা ৰাজধানী পাতিলে। নেক্সট আমি আলোচনা কৰিম ডেছক্ৰিপশ্যন অফ দ্য ৰুইনছ, মানে আহোমসকলে ডিমাপুৰ ৰজা হেৰি কৰি পৰাস্ত কৰি ডিমাপুৰৰ কি অৱস্থা হ'ল সেইটো বিষয়ে অলপ আলোচনা কৰিম। The ruins of Dimapur, which are still in existence, show that at that period the Kacharis had attained a state of civilization considerably in advance of that of the Ahoms. ডিমাপুৰৰ যিখিনি আমি অৱশেষ পাওঁ, ঐতিহাসিক অৱশেষ, তাৰ পৰা আমি এটা অনুমান কৰিব পাৰোঁ যে কছাৰীসকলৰ যিটো মানে যিটো ৰাজত্ব আছিলে বা তেওঁলোকৰ যিটো ইতিহাস আছিলে, সেইটো আহোমসকলতকৈ মানে বেছি এডভান্স আছিলে। আহোমসকলতকৈ তেওঁলোকৰ যিটো ৰাজ্য বিস্তাৰ বা যিটো কলা সংস্কৃতি, এইটো আহোমসকলতকৈ বহুত এডভান্স আছিলে। The use of brick for building purposes was then practically unknown to the Ahoms, and all their buildings were of timber or bamboo with mud plastered walls. এইটো ৰাইটাৰে কিয় কৈছে, কিয়নো যিবিলাক আহোমসকলৰ যিবিলাক ঘৰ আছিলে বা যিবিলাক ঘৰ বিল্ডিং যিবিলাক তেওঁলোকে বনাইছিলে, সেইবিলাক মানে ইটাৰে বনোৱা নাছিলে, কিয়নো তেওঁলোকে ইটা ইউজ কৰা জনা নাছিলে, আৰু তেওঁলোকৰ যিবিলাক বিল্ডিং আছিলে, ঘৰ বা যিবিলাক অট্টালিকা আছিলে, সেইবিলাক কিৰে বনাইছিলে, তেওঁলোকে কাঠ, টিম্বাৰ বা বাঁহ, বেম্বু দি বনাইছিলে, আৰু তাতে কি কৰিছিলে, মাটিৰে লেপি দিছিলে, mud plaster walls. Dimapur, on the other hand, was surrounded on three sides by brick wall of the aggregate length of nearly 2 miles. আৰু ডিমাপুৰৰ যিটো ডিমাপুৰ আছে তাৰ তিনিওফালে তিনিফালে কি আছিলে, ব্ৰিক মানে ইটাৰ দেৱাল আছিলে, ৱাল আছিলে, দেৱালবিলাকৰ লেন্থ কিমান আছিলে, 2 miles বা প্ৰায় 3 কিলোমিটাৰ। While the এতিয়া কছাৰী ৰজাসকলৰ যিটো অৱশেষ, সেইটো মানে ফটো আছে, চাব পাৰে, এইটো ঘৰ পদূলি বিল্ডিং কেনেকুৱা আছিলে এইটো ফটো দিছে, চাব পাৰে। এইটো কছাৰীসকলৰ হয়তো এটা দুৰ্গ আছিলে, বা দ্য গেটৱে ডিমাপুৰৰ যিটো গেটৱে, সেইটোৰ ফটো, গেটৱে অফ ডিমাপুৰ। এইটো হ'ল গেটৱে অফ ডিমাপুৰ, আৰু এইটো মানে ইটাৰে বনাইছিলে। মানে ইয়াতে বুজা যায় যে কছাৰীসকলৰ যিটো মানে কলা কৌশল আছিলে, এইটো এডভান্স আছিলে আহোমতকৈ। Fourth or southern side was bounded by the Dhonsiri river. তিনিওফালে ডিমাপুৰ তিনিওফালে প্ৰায় 3 কিলোমিটাৰ দেৱাল আছিলে, আৰু যিটো চতুৰ্থ 4 নম্বৰ যিটো দিশ আছিলে, তাতে ধনশিৰি নৈ আছিলে, মানে চাৰিওফালে তিনিওফালে আবদ্ধ আছিলে, আৰু চাৰিওফালে মানে চতুৰ্থ দিশত মানে ধনশিৰি নৈ আছিলে। তাৰমানে ডিমাপুৰটো মানে হেৰি আছিলে, ভালকৈ সুৰক্ষিত কৰি দিছিলে। On the eastern side was a fine solid brick gateway with a pointed arc and stone spears to receive the hinges of double heavy doors. আৰু যিটো পূবফালৰ ছাইড, তাতে কি আছিলে, এটা
মানে সলিড ব্ৰিক মানে হেৰিৰে ইটাৰে এটা হেৰি বনাইছিলে, গেটৱে বনাইছিলে, মানে দুৱাৰ বনাইছিলে। আৰু তাতে মানে যিবিলাক মানে পইণ্টেড আৰ্ক এণ্ড ষ্টোনছ পিয়াৰ্ছ টু ৰিচিভ দ্য হিঞ্জেছ, আৰু তাতে মানে খুটা আছিলে পাথৰৰ, আৰু তাতে মানে ডাঙৰ ডাঙৰ দুটা হেৰি আছে, দৰ্জা আছিলে। It was flanked by octagonal turrets of solid brick, and the intervening distance to the central arc was relieved by false windows of ornamental molded brickwork. আৰু যিটো দুৱাৰ আছিলে, যিটো গেটৱে আছিলে, গেটৱে মানে দুটা ছাইডত কি আছিলে, আঠকোণীয়া মানে মিনাৰ আছিলে, অক্টাগোনাল টাৰেটছ। আৰু যিটো গেটৱে দুৱাৰটোৰ মাজত মানে খিৰিকীৰ নিচিনা এটা মানে আকাৰ দিয়া হৈছিলে, আৰু তাতে মানে শিলাৰ মানে যিটো ইটাৰ মানে হেৰি কৰা হৈছিলে, ডিজাইনিং দিয়া হৈছিলে। The carved battlement of the gateway, as well as the pointed arc over the entrance, points distinctly to the Bengali style of Mohammedan architecture. আৰু যিটো বেকাকৈ যিটো মানে গেটৱেটো বনাইছিলে, আৰু যিটো মানে য'ত মানে হেৰি য'ত মাজত যিটো মানে হেৰি এটা মানে ভাঁজ লৈ যিটো জোঙা হৈ যায়, সেই বস্তুটো মানে এইটো বেংগলী ষ্টাইল অফ আৰ্কিটেক্সাৰ বুলি কোৱা হয়। মুছলিম যিবিলাক বেংগলৰ ৰজা আছিলে, তেওঁলোকে এই ষ্টাইলত মানে হেৰি কৰিছিলে, দুৱাৰ বা গেটৱেবিলাক বনাইছিলে। In this connection, it will be remembered that when the Ahom king Rudra Singh determined to erect big buildings at Rangpur, he called in an artisan from Bengal to direct the operations. আৰু আহোম ৰজা ৰুদ্ৰ সিংহই যেতিয়া মানে ৰংপুৰত তেওঁৰ ৰাজধানী ৰংপুৰত কি কৰিলে, যেতিয়া মানে ইটাৰ যেতিয়া বিল্ডিং অট্টালিকা বনাত মানে হেৰি হ'ল, প্ৰস্তুত হ'ল, তেতিয়া কি কৰিছিলে, তেওঁ এই বেংগলৰ পৰা এই কাৰিকৰবিলাক মাতি আনিছিলে, কিয়নো তেওঁলোকৰ যিটো আৰ্কিটেক্সাৰ আছিলে বা যিটো কাম কৰা যিটো ষ্টাইল আছিলে, সেইটো তেওঁ ভাল পাইছিলে। The excellence of the mortar is attested by the fact that although the building has evidently been shaken on various occasions by earthquakes, it is still in excellent preservation. আৰু এই ৰুদ্ৰসিংহই বা ডিমাপুৰৰ যিটো গেটৱে, ৰুদ্ৰসিংহ বনোৱা যিখিনি অট্টালিকা, এইটো মানে ইমানেই মানে ভাল কাম হৈছিলে যে যদিও মানে আমাৰ অসমত ভূমিকম্প হ'ল, দুবাৰকৈ ডাঙৰ ডাঙৰ ভূমিকম্প হ'ল বা তিনিবাৰো হ'ল, তাৰ ফলতো মানে কি হ'ল, এই বিল্ডিংবিলাক কিন্তু ইমান এতিয়াও মানে ভাল অৱস্থাত আছে, ইমান ক্ষয় ক্ষতিও হ'ব পৰা নাই, তাৰমানে ইমান মজবুতকৈ এইটো বনাইছিলে। Inside the enclosure, which has not yet been fully explored, are some ruins of a temple or perhaps a marketplace, the most marked feature of which is a double row of carved pillars of sandstone averaging about 12 feet in height and 5 feet in circumference. আৰু এই গেটৱেৰ ভিতৰত মানে এটা মানে বজাৰ আছিলে বুলি ধৰা হৈছে। There was some curious V-shaped pillars which are apparently memorial stones. আৰু কিছুমান V-shaped pillar আছে, এইবিলাক মানে স্মৃতিচিহ্ন বুলি ধৰা হৈছে। The nearest point at which the sandstone for these pillars could have been quarried is at least 10 miles distance. আৰু মানে 10 মাইল ডিষ্টেঞ্চ, প্ৰায় 15 কিলোমিটাৰ ডিষ্টেঞ্চত মানে এই পিলাৰবিলাক বনোৱা হৈছে। It seems probable that the blocks of sandstone were brought and set up in the rough and then carved in situ. Otherwise, there would have been much damage in the process of erection. আৰু এইবিলাক মানে কি ধৰা হৈছে, যিবিলাক মানে যিটো মানে পাথৰৰ যিটো মানে আকৃতি বা কাৰুকাৰ্য কৰা হৈছে, এই পাথৰবিলাক আনি আৰু মানে তাতে জাগাতে মানে এইটো মানে খোদাই কৰি মানে এই কাম কৰা হৈছে, কিয়নো যদি বেলেগ ঠাইৰ পৰা যদি কাম কৰি অনা হ'ল হয়, তেতিয়া মানে এইবিলাক শিলৰ যিবিলাক খুঁটা আছিলে বা কাৰুকাৰ্য আছিলে, এইবিলাক ধ্বংস হৈ গ'ল হয়। No two are precisely alike in the ornamentation, but all are of one general form, having large semicircular tops with concentric foliated carving below in the shaft. আৰু চবৰে মানে কোনো মানে দুটা মানে হেৰিৰ পিলাৰ বা হেৰিৰ কোনো মানে সমান নাছিলে বা ছেইম ডিজাইন নাছিলে, কিন্তু সিহঁতৰ চবৰে মানে কি আছিলে, যিটো মানে ওপৰৰ অঞ্চল এইটো ছেমি চাৰ্কুলাৰ আছিলে, উইথ কনচেন্ট্ৰিক ফলিয়েটেড কাৰ্ভিং বিল' অন দ্য শ্বেফ্ট। আৰু তাতে মানে সৰু মানে ফুলৰ আকৃতি ফুলৰ মানে বা ৰাউণ্ড মানে ডিজাইনিং তাত তলৰ আছিলে, তাৰ যিটো কাৰ্ভ যিটো বেকা হৈ যায় যিখিনি অঞ্চল, তাতে মানে হেৰি কৰা হৈছিলে, ডিজাইন দিয়া হৈছিলে। They are representation of the elephant, deer, dog, duck and peacock, but no here is the human form of or head. আৰু এই যিবিলাক গেট বা যিবিলাক দুৱাৰ, এইবিলাক যি ডিজাইনত মানে কি হাতী প্ৰতিচিহ্ন আছে, হৰিণা, ডগ, কুকুৰ, ডাক, হাঁহ আৰু পিকক, ময়ূৰ পাখি, এইবিলাকৰ মানে ডিজাইন আছে, কিন্তু ক'তো মানে মানুহৰ আকৃতি বা মানুহৰ মূৰৰ কোনো ছবি নাই।
The inference seems to be that of this time the Kacharis were free from all Hindu influences. আৰু এইটোৰ পৰা এইটো গম পাই যে যিটো হিন্দু আৰ্কিটেক্সাৰ আছিলে বা হিন্দু যিবিলাক মন্দিৰ বা যিবিলাক শিলৰ আকৃতি আছিলে সেই লগত প্ৰায় মানে মানুহৰ বা ভগৱানৰ দেৱ দেৱীৰ ছবি থাকিছিলে বা শিলালিপি আছিলে। কিন্তু এই যদি কছাৰীসকলৰ যিহেতু মানে এই মানে মানুহৰ কোনো আকৃতি নাই তেহেঁতৰ শিলালিপিত, তাৰমানে এইটো সূচায় যে কছাৰীসকল মানে হিন্দু ধৰ্মৰ পৰা ইনফ্লুয়েঞ্চ হোৱা নাছিলে বা প্ৰভাৱিত হোৱা নাছিলে বা তেওঁলোক হিন্দু ধৰ্মৰ দীক্ষিত হোৱা নাছিলে। There are several fine tanks at Dimapur, two of which are nearly 300 years square. আৰু তাতে ডিমাপুৰত এতিয়াও মানে কেইবাটাও পুখুৰী আছে যিবিলাক মানে দৈৰ্ঘ্য হ'ল যিবিলাকৰ ব্যাস 2 পৰা 3 কিলোমিটাৰ স্কোৱাৰ। The first European to describe these ruins was Mr. Grange, who visited the locality in 1839. প্ৰথম ইউৰোপৰ ইতিহাসবিদ যিজনে মানে এই মানে ডিমাপুৰৰ যিবিলাক অৱশেষ কছাৰী ৰজাসকলৰ অৱশেষ মানে বৰ্ণনা কৰিছিলে সেইজন হ'ল মিষ্টাৰ গ্ৰেংগেই। আৰু তেওঁ কেতিয়া ডিমাপুৰত পৰিভ্ৰমণ কৰিছিলে 1839 চনত। At a time, the Kacharis still preserved traditions of their rule there and attributed the erection of the city to Chakradhwaj, the fourth Kachari king. আৰু কছাৰীসকলে এই যে ডিমাপুৰৰ যিটো চহৰ এই চহৰটো মানে কোনে কৰিছিলে প্ৰতিষ্ঠা কৰিছিলে সেইজন মানে চক্ৰধ্বজ যিজন 4 নম্বৰ কছাৰী ৰজা আছিলে। They ascribed its destruction to Kala Pahar but admitted that they were defeated by the Ahoms about the same time. আৰু ডিমাপুৰৰ যিবিলাক মানে ঐতিহাসিক যিবিলাক মানে অট্টালিকা বা চহৰ যিবিলাক নিৰ্মাণ কৰিছিলে সেই চহৰটো মানে কোনে ধ্বংস কৰিছে এই কছাৰী ৰজাসকলৰ বা কছাৰীসকলৰ ইতিহাসৰ মতে কালা পাহাৰ যিজন মানে মুছলিম ৰজা বেংগলৰ মুছলিম ৰজাসকলৰ লগত আহিছিলে আৰু যিজন কামাখ্যা ধ্বংস কৰিছিলে সেইজনে মানে এইবিলাক ধ্বংস কৰিছে বুলি তেওঁলোকে কয়। যদিও মানে তেওঁলোকক মানে আহোমসকলেও মানে একে সময়তে পৰাস্ত কৰিছে। ৰাইটাৰ মতে হয়তো আহোমসকলেও মানে ডিমাপুৰৰ মানে যিবিলাক আছিলে এইবিলাক অৱশেষবিলাক ধ্বংস কৰিছে। There are similar remains of another old city at Kasomori Ghat near the Doyang River. আৰু এনেকুৱাই মানে অৱশেষ আপোনাৰ কছাৰী ৰজাসকলৰ ক'ত আছে কাছমৰি পথাৰ এইটো ক'ত আছে দয়াং নৈৰ ওচৰত। আৰু এই দয়াং নৈটো ক'ত আছে এইটো আমাৰ নাগালেণ্ডত কোহিমা আৰু উখা ডিষ্ট্ৰিক্ট সেইফালে বৈ যায় সবতকৈ ডাঙৰ নদী নাগালেণ্ডৰ এইটো। The site of the city also is now covered with forest. It has not yet been fully explored. আৰু এই কাছমাৰী পথাৰ যি দয়াং নৈৰ ওচৰত নাগালেণ্ডত যিটো মানে কছাৰী ৰজাসকলৰ অৱশেষ আছে সেইটো এতিয়াও মানে ভালকৈ সন্ধান কৰা নাই মানে তাতে কাৰণ এইটো এতিয়া জংঘলৰে আৱৰা হৈ আছে মানে জংঘল দি তাতে বহুত জংঘল হৈ আছে সেই জেগা সেইকাৰণে কি হ'ল সেইখিনি এতিয়াও মানে ইতিহাসবিদসকলে বা কোনোৱে অনুসন্ধান ভালকৈ কৰিব পৰা নাই। এতিয়া আমি আলোচনা কৰিম কোচ ইনভেশ্যন মানে কছাৰী ৰাজ্যত মানে কোচ ৰজাসকলৰ বা কোচৰ আক্ৰমণ তাৰ বিষয়ে অলপ আলোচনা কৰিম। We have seen that after the destruction of Dimapur by the Ahoms, the Kachari kings established themselves at Maibong. এইটো আমি গম পালোঁ আগতে যে যেতিয়া মানে ডিমাপুৰক তেতিয়া মানে আহোমসকলে ডিমাপুৰত মানে আক্ৰমণ কৰি তাতে ডিমাপুৰ আয়ত্ব কৰি ল'লে তেতিয়া কছাৰীসকলে ক'ত নিজৰ বসতি ল'লে কছাৰীসকলে গৈ মানে মাইবঙত এইটো ক'ত আছে ডিমা হাছাও ডিষ্ট্ৰিক্ট কাৰ্বি আংলং এই চাইডত আছে। দিছ প্লেচ ইজ অন দ্য বেংক অফ দ্য মাহুৰ ৰিভাৰ আৰু এই মাইবংটো ক'ত আছে এইটো মাহুৰ নৈৰ পাৰত আছে। It was surrounded by a wall inside of which the remains of several temples are still visible. আৰু এই মাইবঙৰ চাৰিওফালে এটা ৱাল আছিলে আৰু এই ৱালৰ ভিতৰত কি আছিলে কেইবাটাও মন্দিৰ আছিলে আৰু এই মন্দিৰৰ অৱশেষ এতিয়াও দেখা যায়। Here they were seen to meet a fresh enemy. It is recorded in the Basabali of the Dorongo Rajas that the Kachari king was defeated about the middle of the 16th century by Silarai, the brother and general of the great Koch king Naranarayan.
আৰু মাইবঙত যেতিয়া কছাৰীসকল যেতিয়া মানে বসতি ল'লে, কিন্তু তাতেও তেওঁলোকৰ মানে সুৰক্ষা নাছিলে, কিয়নো তাতে মানে আহোমৰ পৰিপক্ষে মানে কোন আছিলে, কোচ ৰজা নৰনাৰায়ণৰ যিজন চিলাৰায়ে কি কৰিলে মানে 16শ শতাব্দীত এই মাইবঙত কছাৰী ৰাজত্বত আক্ৰমণ কৰি দিলে। There is a small colony of people in the Kachar district known as Dehans. আৰু এতিয়াও যিটো বৰ্তমান কাছাৰ ডিষ্ট্ৰিক্ট আছে, তাতে মানে এটা সৰু মানে ৰাইটাৰ মতে সৰু মানে মানুহৰ ঘৰ আছে, কলনি আছে, গাঁও আছে। আৰু সেই গাঁওবিলাক কি বুলি কোৱা মানে সেই মানুহবিলাকক কি বুলি কোৱা হয়, দেহানছ বুলি জনাজাত। These are reputed to be the descendants of some coaches who accompanied Silarai's army and remained in the country. আৰু এই দেহানবিলাক মানে কি, এই কোচ ৰজাসকল বা চিলাৰায় আণ্ডাৰ যিবিলাক আৰ্মিয়ে আক্ৰমণ কৰিছিলে এই মাইবঙত কছাৰী ৰাজত্বক, সেই মানে তেওঁলোকৰে মানে বংশধৰ বুলি কোৱা হয় এই দেহানবিলাক। They enjoyed special privilege in the days of Kachari rule, and their chief or senapati was allowed to enter the king's courtyard in his palanquin. আৰু এই দেহানবিলাকে যিহেতু মানে হেঁতে মানে কছাৰীসকলৰ মানে আৰু এই কোচ মানে সৈন্যসকলৰ যিবিলাক বংশধৰ দেহানবিলাকক মানে কছাৰী ৰাজত্বৰ সময়ত মানে তেওঁলোকক মানে সন্মান দিয়া হৈছিলে, আৰু মানে তেওঁলোকক সকলো ক্ষেত্ৰতে মানে অগ্ৰাধিকাৰ দিয়া হৈছিলে। আৰু যেতিয়া মানে তেওঁলোকৰ যিজন নেতা আছিলে, মানে যিজন লিডাৰ সেনাপতি, তেওঁক মানে কছাৰী ৰজাৰ ৰাজ্যত বা তেওঁৰ ৰাজপ্ৰাসাদত মানে এই দলিত বা পালাংকুৱেন যিটো দোলনাত আহিবলৈ অনুমতি দিয়া হৈছিলে। এইটো সাধাৰণতে সৰু সুৰা মানুহক দিয়া হোৱা নাছিলে, বৰঞ্চ মানে যিবিলাক মানে ডাঙৰ বা ৰজাৰ পৰিয়ালৰ পৰা বা ডাঙৰ উচ্চ শ্ৰেণীৰ মানুহ, তেওঁলোককে এই অধিকাৰ দিয়া হৈছিলে। আৰু ইয়াতে সূচায় যে এই মানে যিটো কোচ ৰাজ্যৰ আৰ্মিসকলৰ বা সৈন্যসকলৰ বংশধৰসকলেও কছাৰী ৰাজত্বত মানে এই সন্মানটো পাইছিলে। এতিয়া আমি আলোচনা কৰিম অল্ড নেম অফ কাছাৰী কিংডম। কছাৰী ৰাজ্যৰ পুৰণি নাম কি আছিলে তাৰ বিষয়ে অলপ আলোচনা। দ্য কাছাৰী কিং এট that টাইম was styled লৰ্ড অফ হিড়িম্বা। সেই সময়ত মানে কছাৰী ৰজাক কি জনা হৈছিলে, লৰ্ড অফ হিড়িম্বা, মানে হিড়িম্বাৰ ভগৱান বা ঈশ্বৰ বুলি জনা গৈছিলে। From this time, the name Hirimba or Hiramba frequently occurs in inscriptions and other records, but there is no evidence of its use by the Kacharis at any earlier period. আৰু তাৰ পিছতেই মানে এই কছাৰী ইতিহাসত হিৰিম্বা বা হিৰম্বা এই শব্দটো প্ৰায় ইউজ হয় বা ব্যৱহাৰ হৈছিলে, কিন্তু ইয়াৰ আগতে এই হিৰিম্বা শব্দটো কছাৰীসকলে ব্যৱহাৰ কৰা নাছিলে। It has been suggested that it had long been the name of the Kachari kingdom and that Dimapur is in reality a corruption of Hirimbapur. আৰু এইটো মানে অনুমান কৰা হয় যে এই হিৰিম্বা এইটো নামটো মানে বহুত আগৰ পৰাই মানে ডিমাপুৰৰ কছাৰী ৰাজ্য বা ডিমাপুৰৰ নাম হিৰিম্বাপুৰ আছিলে, বহুত আগৰ পৰা, কিয়নো এই ডিমাপুৰটো মানে হিৰিম্বাপুৰৰ পৰাই আহিছে বুলি ধৰা হয়। আৰু কছাৰী ৰজাক সেই হিচাপে আমি ধৰিব পাৰোঁ যে কছাৰী ৰাজ্যক যিটো মানে মাইবঙত যিটো ৰাজ্য আছিলে সেইখিনিক মানে হিৰিম্বাপুৰ বা হিৰিম্বা বুলি জনা গৈছিলে। But it seems more likely that Hirimba was an old name of Kachar, which the Brahmins afterwards connected with the Kachari dynasty. কিন্তু এইটো এটা ধৰা হৈছে যে হিৰিম্বা ডিমাপুৰৰ নাম নাছিলে, বৰঞ্চ এইটো কাছাৰ ডিষ্ট্ৰিক্টৰে আগৰ পুৰণি নাম আছিলে, আৰু যিটো মানে বামুণসকলে এই নামটো কছাৰী ৰাজ্যৰ লগত বা ৰাজত্বৰ লগত বংশৰ লগত জড়িত কৰি দিছে, আৰু তাৰপিছত কছাৰী ৰাজ্যক হিৰিম্বা বুলি বা হিৰিম্বাপুৰ বুলি জনা গৈছিলে বা মানুহে ক'ব ধৰিছিলে। Just as in the Brahmaputra Valley, they connected successive dynasties of aboriginal potentates with the mythical Narak, another derivation of the word Dimapur has already been given.
আৰু ঠিক সেই যেনেকুৱা মানে কামৰূপৰ যিবিলাক মানে আগৰ পুৰণি মানে যিটো আদিম যিবিলাক ৰজা আছিলে সেইবিলাকক যেনেকুৱা মানে ধৰা হয় যিটো নৰকৰ পৰা নৰকাসুৰৰ পৰা মানে চব বংশধৰ ঠিক সেইদৰে এই হিড়িম্বাপুৰ মানে এই ডিমাপুৰৰ আগৰ নাম আছিলে বুলি সেইটো ধৰা হয় বা এই অঞ্চলৰ নাম হিড়িম্বাপুৰ আছিলে বুলি ধৰা হয়। এতিয়া আমি আলোচনা কৰিম একুইজিশ্যন অফ কাছাৰ প্লেইনছ মানে কাছাৰ ডিষ্ট্ৰিক্টৰ যিখিনি সমান্তৰাল অঞ্চল আছিলে সেইখিনি অঞ্চলত মানে কাছাৰীৰ যিটো ৰাজত্বৰ বিস্তাৰ কেনেকুৱা হ'ল সেইটোৰ বিষয়ে অলপ আলোচনা। Up to 1603 AD, nothing more is known of Kachari affairs, but it may be gathered that during this period, the Kachari kings held the greater part of the Nagaon district and the North Kachar hills and gradually extended their rule into the plains of Kachar. এতিয়া চাওক 1603 চনলৈকে মানে কছাৰীসকলৰ বা কছাৰী ৰাজ্যৰ কোনো বিশেষ কোনো ঘটনা বা কোনো কাহিনী নাই বা কাহিনী জনা নাই, কিন্তু এইটো এটা বস্তু এইটো অনুমান কৰা হৈছে যে সেই সময়লৈকে কছাৰী ৰাজ্যৰ যিটো ব্যাস আছিলে সেইটো মানে নগাঁও জিলাৰ বহু সংখ্যক অংশ আৰু তাৰপিছত নৰ্থ কাছাৰ হিলছ এইখিনি অঞ্চল আৰু লাহে লাহে মানে যিটো কাছাৰ মানে প্লেইনছ অফ কাছাৰ যিটো আমি বৰ্তমান বৰাক ভেলী ত্ৰিপুৰা সেই ছাইডলৈকে কাছাৰী ৰাজ্যৰ বিস্তাৰ হৈছিলে বুলি অনুমান কৰা হৈছে। The previous history of this tract is wrapped in oblivion, but there is a tradition that it was formerly included in the Tipera kingdom and was presented by a king of that country to a Kachari Raja who had married his daughter about 300 years ago. আৰু কাছাৰ প্লেইন যিখিনি বৰাক ভেলী অঞ্চল তাৰ মানে আগৰ ইতিহাস মানে ইয়াৰ 1603 চনৰ আগৰ ইতিহাস কোনো তথ্য নাই, খাটাং তথ্য নাই, কিন্তু এইটো এটা মানে প্ৰচলিত কাহিনী বা ট্ৰেডিশ্যন যে এই অঞ্চলটো ত্ৰিপুৰা ত্ৰিপুৰা কিংডমত অন্তৰ্ভুক্ত আছিলে আৰু এই অঞ্চলখিনি মানে ত্ৰিপুৰা ৰজাই হেৰি কৰিছিলে কছাৰী ৰজাক মানে নিজৰ পুত্ৰী বিয়া দিয়াৰ কাৰণে উপহাৰ দিছিলে প্ৰায় 300 বছৰ একো মানে এইটো প্ৰায় ধৰা হৈছে 1700 বছৰ প্ৰায় 1700 বছৰ 1780 এই কাহিনীটো মানে এই কাছাৰ অঞ্চল মানে বৰাক ভেলী যিখিনি অঞ্চল বা ত্ৰিপুৰা অঞ্চল বৰাক ভেলী অঞ্চল বিশেষত সেইখিনি কছাৰী ৰজাক মানে বিয়াত উপহাৰ দিছিলে কোনে ত্ৰিপুৰা কিংডমৰ ৰজাই। এতিয়া আলোচনা কৰিম চতুৰ্ধমন ইনভেডছ জয়ন্তীয়া হিল যিখিনি আমাৰ মেঘালয়ত জয়ন্তীয়া অঞ্চল সেইখিনিত চতুৰ্ধমন ৰজাই আক্ৰমণৰ ইতিহাস। At the beginning of the 17th century, the Jaintia king Dhanmanik seized Prabhakar, the chief of Dimorua, whose family owed allegiance to the Kacharis. 17শ শতাব্দীৰ প্ৰথম ভাগত জয়ন্তীয়া ৰজা ধনমানিকে কি কৰিলে ডিমৰুৱা ৰজা প্ৰভাকৰক মানে কৰায়ত্ব কৰিলে আৰু এই ডিমৰুৱা ৰজা প্ৰভাকৰ কাৰ লগত জড়িত আছিলে কছাৰীসকলৰ লগত কছাৰী ৰজাসকলৰ তেওঁ জড়িত আছিলে। প্ৰভাকৰ appealed to the latter and their king Satudhaman demanded his release. তেতিয়া কি কৰিলে প্ৰভাকৰ মানে যিটো এজন কছাৰী ৰজা চতুৰ্ধমন আছিলে তেওঁক মানে নিজক মানে বচাবলৈ প্ৰাৰ্থনা কৰিলে আৰু তেতিয়া চতুৰ্ধমনে কি কৰিলে এই হেৰিক জয়ন্তীয়া ৰজা ধনমানিকক কি কৰিলে এই ডিমাণ্ড কৰিলে যে হেৰিক প্ৰভাকৰক মুকলিয়াই দিব লাগে। Failing to obtain it, he led an army into the Jaintia kingdom and defeated Dhanmanik. আৰু যেতিয়া মানে ধনমানিকে তেওঁক প্ৰভাকৰক মুকলি কৰি দিয়া নাই ৰিলিজ কৰি দিয়া নাই তেতিয়া মানে কি কৰিলে চতুৰ্ধমনে জয়ন্তীয়া ৰাজ্যত আক্ৰমণ কৰি দিলে আৰু ধনমানিকক পৰাস্ত কৰিলে। Who thereupon submitted and undertook to pay tribute. আৰু তেতিয়া যুদ্ধত পৰাস্ত হৈ তেওঁ কি মানে ভেটি দিয়াৰ কাৰণে মান্তি হ'ল। He also gave 2 princesses to the Kachari king and made over his nephew and heir apparent Jasamanik as a hostage. আৰু তাৰ বাহিৰেও মানে বছৰীয়াকে মানে ভেটি দিয়াৰ বাহিৰেও মানে তেওঁ দুজনী মানে পুত্ৰী বা ৰাজকন্যা কছাৰী ৰজাক
দি দিলে আৰু তেওঁৰ যিটো ভাগিন নেফিউ তেওঁক যশামানিকক কি কৰিলে বন্দী হিচাপে ৰজাৰ কছাৰী ৰজাৰ বন্দী হিচাপে বা চাকৰি হিচাপে দি দিলে। The latter was kept as prisoner at Brahmapur, which was afterwards renamed Khasapur. আৰু এই যশামানিকক মানে ক'ত বন্দী কৰি ৰাখিলে কছাৰী ৰজাই? ব্ৰহ্মপুৰ। এই ব্ৰহ্মপুৰটো কি হ'ল পিছত গৈ এই কাছাৰ জিলাৰ খাছপুৰ নামটো হৈ গ'ল ব্ৰহ্মপুৰক। To commemorate his victory, Saturdaman assumed the title অসীমৰ্দন। আৰু এই জয়ন্তীয়া ৰজাৰ ধনমানিকৰ ওপৰত জয়ৰ পিছত তেওঁ নিজৰ মানে যুদ্ধত জয়ৰ যিটো আনন্দত মানে নিজৰ নামটো কি দিলে? অসীমৰ্দন বুলি উপাধি লৈ ল'লে। এতিয়া আমি আলোচনা কৰিম ৱাৰ উইথ আহোমছ। আহোমসকলৰ লগত কছাৰীসকলৰ যুদ্ধ। Soon afterwards, ধনমানিক died. এই জয়ন্তীয়া ৰজা ধনমানিক কিছুদিন পিছত মৰিলে। এই যুদ্ধৰ পিছত যেতিয়া Saturdaman thereupon released Jasamanik from captivity and made him king of Jaintia, but he appears to have insisted on being recognized as his overlord. আৰু ধনমানিক মৰাৰ পিছত Saturdaman কি কৰিলে? যশামানিকক বন্দীৰ পৰা মুকলি দিলে আৰু জয়ন্তীয়াসকলৰ ৰজা বনাই দিলে, কিং অফ জয়ন্তীয়া। কিন্তু তেওঁ কৈছিলে যে এই যশামানিকে Saturdamanক নিজৰ ৰজা মানিব লাগিব বা নিজৰ গুৰু মানিব লাগিব বা নিজৰ নিজৰ ওপৰৰ এজন নেতা বা লিডাৰ বুলি মানিব লাগিব। Jasamanik resented this, but being unable by himself to offer any effectual resistance to the Kacharis, he endeavored to embroil them with the Ahom king Pratap Singha. কিন্তু যশামানিকে এই Saturdamanৰ যিটো আধিপত্য সেইটো মানা নাছিলে আৰু তাৰ কাৰণে কি কৰিলে? তেওঁ কছাৰীসকলক নিজে মানে বিৰোধিতা কৰিব নোৱাৰি মানে আহোম ৰজা প্ৰতাপ সিংহৰ মানে সহায় বিচাৰি গ'ল। আৰু কি ক'লে যশামানিকে যে তেওঁ যদি সহায় কৰে তেতিয়া তেওঁ নিজৰ পুত্ৰী প্ৰতাপ সিংহলৈ বিয়া দিব। আৰু এইটো ক'লে যে তেওঁ যদি নিজৰ পুত্ৰীটো যশামানিকৰ পুত্ৰী যদি প্ৰতাপ সিংহক বিয়া কৰিব লাগে তেতিয়াহ'লে তেওঁৰ পুত্ৰীক মানে কছাৰী ৰাজ্যৰ মাজেদি আহি তেওঁৰ পুত্ৰীক লৈ যাব লাগিব। The refusal of Saturdaman to permit the girl to be taken through his dominance led as Jasamanik had hoped to আৰু এই যিটো মানে নিজৰ ৰাজ্যৰ মাজেদি মানে প্ৰতাপ সিংহই যশামানিকৰ ছোৱালী আনিব তেতিয়া মানে এইটো কছাৰী ৰজা Saturdaman পাৰ্মিশ্যন দিয়া নাছিলে, এলাউ কৰা নাছিলে। আৰু যেনেকুৱা মানে যশামানিকে আশা কৰিছিলে আহোম আৰু কছাৰী ৰজা Saturdamanৰ ভিতৰত এটা এই কথালৈ যুদ্ধ হ'ল। The Kachari troops were defeated in the first encounter, but they subsequently surprised and destroyed the Ahom garrison at Roha. আৰু প্ৰথম যুদ্ধত মানে কছাৰীসকল কি হ'ল? পৰাস্ত হ'ল। কিন্তু তাৰ পিছত যিটো যুদ্ধ হ'ল এইটো যুদ্ধত কছাৰীসকলে আহোমৰ যিটো মানে সৈন্যৰ যিটো দল আছিলে বা যিটো আছিলে দুৰ্গ আছিলে সেইটো সৈন্যৰ যিটো এৰিয়া আছিল য'ত বাহৰ পাতি আছিলে সেইটো ধ্বংস কৰি দিলে। Saturdaman celebrated his success by assuming the title Pratap Narayan and changing the name of his capital from Maibong to Kirtipur. আৰু Saturdaman এই যে আহোমসকলৰ পৰাস্ত কৰি ৰহাত নিজৰ নামটো কি ল'লে? তেতিয়া প্ৰতাপ নাৰায়ণ ল'লে আৰু তেওঁৰ ৰাজধানী মাইবঙৰ পৰা কলৈকে লৈ গ'ল? কীৰ্তিপুৰলৈ লৈ গ'ল। The Ahom king prepared to take his revenge, but at this juncture he heard rumors of an approaching Mohammedan invasion and was fain to make peace. আৰু আহোম ৰজাই মানে নিজৰ মানে এই যুদ্ধ Saturdamanৰ এগেইনষ্টত মানে যুদ্ধ হাৰাৰ পিছত মানে বদলা ল'বৰ কাৰণে মানে প্ৰস্তুত আছিলে। কিন্তু সেই সময়তে মানে মুছলিম ৰজাসকলৰ এটা মানে আক্ৰমণৰ এটা ভয় আছিলে আৰু সেই ভয়ত মানে ভয়টোত তেওঁ কি কৰিলে? সেই পৰিস্থিতিত তেওঁ মানে Saturdamanৰ লগত মানে শান্তি বাহাল কৰাৰ কাৰণে বাধ্য হ'ল। কিন্তু এই সময়ত কিন্তু কছাৰী ৰাজ্য মানে নগাঁও যিখিনি অঞ্চল তেতিয়া মানে ৰহাৰ অঞ্চলত দক্ষিণ ফালে সেইখিনি অঞ্চল কছাৰীসকলৰ
আণ্ডাৰতে আছিলে। শত্ৰুদমন দ্য হিৰো অফ এ বেংগলী নভেল। এই শত্ৰুদমন কছাৰী ৰজা শত্ৰুদমন এইটো বঙালী এটা মানে বেংগলী উপন্যাস, তাৰে মানে তেওঁ নায়ক আছিলে, মুখ্য নায়ক আছিলে। তাৰ বিষয়ে অলপ ৰাইটাৰে কৈছে। শত্ৰুদমন is a hero of a Bengali novel called Rana Chandi, which is said to be based on traditions current in Kachar, but the book doesn't appear to contain any reliable historical information. এই ৰজা শত্ৰুদমনৰ উল্লেখ আছে মানে বেংগলী এটা উপন্যাস। এই উপন্যাসৰ নামটো কি? ৰাণাচণ্ডী। এই ৰাণাচণ্ডী যিটো মানে কাছাৰ জিলাৰ ৰীতি নীতিৰ ওপৰত মানে সেইটো ভিত্তি কৰি এই উপন্যাসটো লিখা হৈছিলে। কিন্তু এই কিতাপত কাছাৰৰ বা কছাৰী ৰাজত্বৰ কোনো ঐতিহাসিক তথ্য আমি নাপাওঁ, বিশ্বাসযোগ্য ঐতিহাসিক তথ্য নাপাওঁ, অকল শত্ৰুদমনৰ নামে উল্লেখ পাওঁ। The previous ruler, his father Upendra Narayan, was killed, it is said, in the course of an invasion of Kachar. আৰু শত্ৰুদমনৰ যিজন বাপেক আছিলে উপেন্দ্ৰ নাৰায়ণ মৰা হৈছিলে ইনভেশ্যন অফ কাছাৰ, মানে মিৰ্জুমলাৰ এটা মানে সৈন্য এটা দলে যেতিয়া আক্ৰমণ কৰিছিলে তেতিয়া মানে কৰিছিলে, মানে তেওঁৰ বাপেক উপেন্দ্ৰ নাৰায়ণ মানে মৃত্যু হৈছিলে বা মাৰিছিলে। আৰু শত্ৰুদমনে আৰু তেওঁৰ ঘৈণীয়েকে মিলি এই মিৰ্জুমলাৰ যিটো মানে সৈন্য দল আছিলে তাক মানে কছাৰী ৰাজ্যৰ পৰা খেদি পঠিয়াইছিলে। As a matter of fact, Shotrudaman must have died about 40 years before the date of Mirzumla's attack on the Ahoms. আৰু মিৰ্জুমলাই আহোমসকলক আক্ৰমণ কৰাৰ প্ৰায় 40 বছৰ আগতে শত্ৰুদমনৰ মৃত্যু হৈ গ'ল। এতিয়া আমি আলোচনা কৰিম নৰনাৰায়ণ, ভীম দৰ্প আৰু ইন্দ্ৰবল্লভৰ বিষয়ে। শত্ৰুদমন was succeeded by his son নৰনাৰায়ণ। শত্ৰুদমনৰ পিছত কোনে কছাৰী ৰাজ্যভাৰ চম্ভালিলে? তেওঁৰ পুত্ৰ নৰনাৰায়ণ। The latter died after a very brief reign and was followed by his uncle Bhimbal or Bhim Dorpa, who had acted as commander-in-chief during the war with the Ahoms. আৰু শত্ৰুদমনৰ পুত্ৰ নৰনাৰায়ণৰ মৃত্যুৰ পিছত আহোম ৰাজ্য কোনে চম্ভালিলে? শত্ৰুদমনৰ খুৰা ভীমবল বা ভীম দৰ্প। আৰু এই ভীম দৰ্পই মানে মেইন মুখ্য সেনাধীশ আছিলে, মানে আহোমসকলৰ লগত যুদ্ধত তেওঁ মেইন সেনাধীশ আছিলে। The only event recorded in his reign was a raid on some Ahom villages in or near the Dhonsiri Valley. আৰু ভীম দৰ্পৰ সময়ত মানে যিবিলাক ঘটনা ঘটিছিলে তাৰে মানে অকল মানে যিবিলাক ৰেকৰ্ড আছে, মানে তথ্য আছে, এইবিলাক মানে তেওঁ এই আহোম গাঁওবিলাকৰ আক্ৰমণ কৰিছিলে য'ত মুখত মানে ধনশিৰি নৈৰ ওচৰে পাছৰে যিখিনি আহোম গাঁও আছিলে তাৰে আক্ৰমণ কৰাহে তথ্য আছে। He died in 1637 and was followed by his son ইন্দ্ৰবল্লভ। আৰু ভীম দৰ্প কেতিয়া মৰিলে? 1637 চনত। আৰু তাৰপিছত কোন ৰজা হ'ল কছাৰী ৰাজ্যৰ? ইন্দ্ৰবল্লভ। The latter on his accession sent a friendly message and presents to the Ahom king, but the tone of his communication gave offense as being too independent, and his envoy met with a very cool reception. আৰু যেতিয়া মানে ইন্দ্ৰবল্লভ যেতিয়া মানে ৰাজত্বভাৰ চম্ভালিলে বা ৰাজ্যভাৰ চম্ভালিলে তেতিয়া কি কৰিলে? তেওঁ আহোম ৰজাক মানে কি কৰিলে? মানে বন্ধুত্বপূৰ্ণ এটা বাৰ্তা দিলে আৰু কিছু উপহাৰ দিলে। কিন্তু তেওঁৰ যিটো কথাৰ যিটো সুৰ আছিলে সেইটো মানে আহোম ৰজাক মানে অলপ কৰিলে, বিৰোধ মানে কৰিলে, আহোমে বেয়া পালে। কিয়নো তেওঁ যিটো মানে কথাৰ যিটো সুৰ আছিলে তাতে মানে বুজা গৈছিলে যে তেওঁ এজন স্বাধীন, মানে আহোমসকলৰ আণ্ডাৰত নহয়। সেইটো ৰজাই মানে অলপ বেয়া পাইছিলে আহোম ৰজাই। The valley of the Dhansiri had now been entirely deserted by the Kacharis and had relapsed into jungle. আৰু এই ধনশিৰি নৈৰ যিখিনি ওচৰৰ অঞ্চল, সেই অঞ্চল এতিয়া কছাৰীসকলে মানে একদম এৰি থৈ গুচি গ'ল আৰু সেইবিলাক কি হ'ল? জংঘলত পৰিণত হ'ল। এতিয়া আমি আলোচনা কৰিম ৰজা বীৰ দৰ্পনাৰায়ণৰ বিষয়ে।
In 1644, Bir Darpanayan, who succeeded Indra Vallabh, reopened communications with the Ahom king, but he was told that the style of his letter was unbecoming on the part of a protected prince. 1644 চনত বীৰ দৰ্পনাৰায়ণে কি কৰিলে, আহোমসকলৰ লগত মানে পুনৰ মানে আদান প্ৰদান আৰম্ভ কৰিলে। কিন্তু তেওঁক কোৱা হ'ল যে তেওঁ যিটো মানে চিঠি দিছে সেইটো মানে এজন মানে অধীন আহোমসকলৰ অধীন এজন যুৱক মানে ৰাজকোঁৱৰৰ মানে চিঠি হোৱা নাই, মানে তেওঁৰ চিঠি এইটো সূচোৱা নাই যে তেওঁলোক বা কছাৰীসকল আহোমসকলৰ অধীন, আৰু সেইটো আহোম ৰজাসকলে বেয়া পাইছিলে। বীৰ দৰ্প took accession to the appellation protected but apparently withdrew his objection on being promised an Ahom princess in marriage. আৰু বীৰ দৰ্পনাৰায়ণে মানে এই যে আহোমসকলৰ অধীন তেওঁ যিটো মানে আছিলে সেইটোত তেওঁ বিৰুদ্ধ প্ৰকাশ কৰিছিলে। কিন্তু যেতিয়া মানে আহোমসকলে মানে যে ক'লে যে তেওঁলে আহোম ৰাজকুঁৱৰী এজন বিয়া দিব, তেতিয়া তেওঁ মানে আহোমসকলৰ লগত আৰু বিৰোধ মানে কৰা নাই, প্ৰকাশ কৰা নাই, বা তেওঁ মান্তি হৈ গ'ল আহোমসকলৰ লগত মানে শান্তি বাহালত। His relations with the Ahoms, however, continued to be unsatisfactory, and in 1660 he was warned that if he failed to send the usual envoys, his country would be invaded. আৰু তেওঁৰ যিটো সম্পৰ্ক আছিলে তাৰপিছত মানে আৰু ক্ৰমাৎ বেয়া হৈ গ'ল, আৰু 1660 চনত তেওঁক আহোমসকলে ক'লে যে তেওঁলোকে যিটো মানে মানে যিটো ভেটি বা পুৰস্কাৰ যিটো মানে মাননি দিব লাগিছিলে আহোম ৰজাসকলক আহোমসকলৰ অধীনত থকাৰ কাৰণে, সেইটো যদি নিদিয়ে তেনেহ'লে তেওঁলোকৰ কছাৰী ৰাজ্যক মানে আহোমসকলে আক্ৰমণ কৰিব। He was still on the throne in 1671, and a conch shell was recently been discovered with the 10 avatars or incarnation of Krishna carved on it, which bears an inscription to the effect that it was carved in his reign in the above year. আৰু এইটো কোৱা হয় তেওঁৰ ৰাজত্বকাল 1671 চনলৈকে আছিলে, আৰু এটা মানে শামুকৰ এটা পোৱা গৈছে, আৰু তাতে 10 আভটাৰ্ছ মানে শ্ৰীকৃষ্ণৰ 10 অৱতাৰৰ মানে প্ৰতিচ্ছবি তাতে মানে আঁকা আছে, মানে কৰা আছে, মানে খোদাই কৰি আকৃত বনোৱা আছে। আৰু এইটোৱে সূচায় যে 1671 চনলৈকে বীৰ দৰ্পনাৰায়ণৰ ৰাজত্বকাল আছিলে। Of his immediate successors, Gurudhwaj, Makardhwaj, and Udayatya, nothing is known beyond their names and the fact that altogether they reigned for barely 30 years. আৰু দৰ্পনাৰায়ণৰ পিছত ৰজা কোন কোন হ'ল? গুৰুধ্বজ, মকৰধ্বজ আৰু উদয়াত্য। কিন্তু তেওঁলোকৰ বিষয়ে আমি বেছি নাজানো, কেৱল এইটোৱে জানো যে তেওঁলোকে কিমান দিনৰ কাৰণে ৰাজত্ব কৰিছিলে? 30 বছৰৰ কাৰণে ৰাজত্ব কৰিছিলে, এইটোৱে জানো। তাৰ বাহিৰে আমি বেলেগ একো নাজানো। তাৰপিছত আমি আলোচনা কৰিম এতিয়া তাম্ৰধ্বজ ডিফিটেড বাই আহোমছ। ৰজা তাম্ৰধ্বজক কেনেকুৱা আহোমসকলে পৰাস্ত কৰিছিলে তাৰ বিষয়ে। During the last 40 years of the 17th century, the Ahoms were fully occupied with Mohammedan invasions and internal troubles and had neither the time nor the power to interfere with the Kacharis. 17 শতাব্দীৰ শেষৰ 40 বছৰত যিখিনি সময়কাল আছিলে, সেই সময়ত আহোমসকল মানে এই মুছলিম ৰজাসকলৰ লগত মানে যুদ্ধত আৰু তেওঁলোকৰ ভিতৰুৱা মানে যিবিলাক প্ৰব্লেম সেইবিলাকত মানে লিপ্ত হৈ আছিলে, আৰু তেওঁলোকৰ ওচৰত সময় বা কোনো শক্তি নাছিলে কছাৰীসকলৰ লগত যুদ্ধ কৰাৰ কাৰণে। The latter gradually forgot the defeats which they had formerly sustained at their hands and became more and more independent. আৰু কছাৰীসকলে লাহে লাহে তেওঁলোকে যে মানে আহোমসকলে তেওঁলোকক যে পৰাস্ত কৰিছিলে বা তেওঁলোকৰ ওপৰত অত্যাচাৰ কৰিছিলে সেইবিলাক পাহৰি গ'ল, আৰু লাহে লাহে তেওঁলোক মানে নিজে মানে আহোমসকলৰ পৰা নিজকে স্বাধীন কৰিব চেষ্টা কৰিলে বা স্বাধীন হৈ পৰিলে। At last, Tamrodhwaj, who was ruling when Rudra Singh ascended the Ahom throne, boldly proclaimed his independence. আৰু লাষ্টত যেতিয়া মানে ৰুদ্ৰসিংহৰ সময়ত কছাৰী ৰজা যেতিয়া তাম্ৰধ্বজ আহিল, তেতিয়া তেওঁ মানে মুকলিকে ঘোষণা কৰিলে যে কছাৰী ৰাজ্য আহোমসকলৰ পৰা আহোম ৰাজ্যৰ তেওঁলোকৰ স্বাধীন ৰাজ্য কছাৰীসকলৰ। Rudra Singh was not the man to
brook such an insult, and in December 1706, two armies, numbering in all over 70,000 men, were dispatched to invade the Kachari country. আৰু এই কথা মানে তাম্ৰধ্বজৰ এই ঘোষণাটো ৰুদ্ৰসিংহে সহজভাৱে লোৱা নাছিলে আৰু ডিচেম্বৰ মাহৰ 1606 চনৰ ডিচেম্বৰ মাহত দুটা সৈন্য দল পঠিয়াইছিলে প্ৰায় মানে 70,000 সৈন্য দল এটা আৰু কি মানে কছাৰী ৰাজ্যক আক্ৰমণ কৰাৰ কাৰণে তাৰে এটা দল মানে ধনশিৰি নৈৰ পাৰলৈকে গ'ল আৰু এটা ৰহা হৈ ক'ত গ'ল মানে কপিলি নৈৰ পাৰলৈকে গ'ল এটা ধনশিৰি নৈ আৰু এটা কপিলি নৈৰ পাৰলৈ গ'ল মানে কছাৰী ৰাজ্যক চাৰিওফালে আক্ৰমণ কৰাৰ কাৰণে The Kacharis offered but little resistance to this overwhelming force, and their capital at Maibong was occupied without much difficulty. আৰু ইমান সৈন্যৰ যিটো মানে আক্ৰমণ তাক মানে তাৰ মানে কছাৰীসকলৰ কোনো প্ৰত্যুত্তৰ নাছিলে আৰু তেওঁলোকে সহজভাৱে হাৰ মানিলে আৰু তেওঁলোকৰ যিটো ৰাজধানী আছিলে মাইবং সেইটো আহোমসকলে অধীন কৰি ল'লে আহোমসকলে মানে কৰায়ত্ব কৰি ল'লে সেইটো আহোমসকলৰ আয়ত্তত লৈ আহিলে Tamrodhwaj fled to Khaspur in the plains of Kachar and sent an urgent for help to Ram Singh, Raja of Jaintia. আৰু তেতিয়া তাম্ৰধ্বজ ক'ত পলাই গ'ল তাম্ৰধ্বজ বৰাক ভেলী বা কাছাৰৰ যিখিনি সমান্তৰাল জেগা আছে তাতে পলাই গ'ল আৰু তাতে গৈ কি কৰিলে ৰাম সিংহ যিজন জয়ন্তীয়া ৰজা আছিলে জয়ন্তীয়াসকলৰ তেওঁক মানে সহায়ৰ কাৰণে appeal কৰিলে বা প্ৰাৰ্থনা কৰিলে In the meantime, disease had affected what the arms of the Kacharis had been unable to accomplish, and the Ahoms, decimated by fever and dysentery, after demolishing the brick fort at Maibong, returned to their own country. আৰু সেই সময়ত কি হ'ল যিটো মানে আহোমসকলৰ সৈন্যই পৰা নাছিলে মানে কছাৰীসকলৰ সৈন্য পৰা নাছিলে আহোমসকলৰ মানে কি হ'ল সৈন্যবিলাক বেমাৰত ডিচেণ্ট্ৰি জ্বৰ আৰু ডিচেণ্ট্ৰিত কি হ'ল বহুত মানে মৰি গ'ল বা একদম দুৰ্বল হৈ পৰিল আৰু কি কৰিলে তেতিয়া তেওঁলোকে আহোম সৈন্যসকলে মাইবঙৰ যিটো মানে কিল্লা আছিলে দুৰ্গ আছিলে ইটাৰ সেইটো ভাঙি কি কৰিলে তেওঁলোকৰ নিজৰ দেশলৈ ৰাজ্যলৈ গুচি গ'ল On hearing of this, Tamrodhwaj sent word to Ram Singh that his aid was no longer needed, but the latter, perceiving as he thought an opportunity for adding the Kachari country to his own dominions, secured Tamrodhwaj's person by a stratagem and kept him a prisoner in Jaintiapur. আৰু তেতিয়া মানে তাম্ৰধ্বজে যেতিয়া গম পালে যে আহোমসকল উভতি গুচি গ'ল তেতিয়া মানে জয়ন্তীয়া ৰজা ৰামসিংহক ক'লে যে সিহঁতৰ মানে ৰামসিংহৰ আৰু সহায় নালাগে আৰু তেওঁলোকে যাব পাৰে কিন্তু ৰামসিংহই ভাবিলে এইটো এটা ভাল এটা চান্স মানে হেৰি কৰি কি মানে কছাৰী ৰাজত্বক নিজৰ জয়ন্তীয়া ৰাজ্যত সোমাই দিয়াৰ আৰু কি কৰিলে তেতিয়া মানে এটা মানে গোপন চক্ৰান্ত চলাই কি কৰিলে তাম্ৰধ্বজক বন্দী বনাই মানে এটাক কৰিলে আৰু তেওঁক মানে কি কৰিলে জয়ন্তীয়াপুৰত বন্দী বনাই থৈ দিলে Tamrodhwaj managed to send a letter to Rudra Singh begging for forgiveness and imploring his assistance, and the letter, failing to obtain his release by peaceful means, dispatched two armies to invade the Jaintia country. আৰু এই যুদ্ধৰ সময়ত মানে কি কৰিলে তাম্ৰধ্বজে আহোম ৰজা ৰুদ্ৰ সিংহক এটা চিঠি লিখিলে জেলৰ পৰা কাৰাগাৰৰ পৰা তেওঁৰ মানে ভিক্ষা খুজিলে যে তেওঁক ক্ষমা কৰি দিয়াৰ কাৰণে আৰু তেওঁক এই জয়ন্তীয়া ৰজা ৰামসিংহৰ পৰা তেওঁক মুকলি কৰি দিব লাগে আৰু যেতিয়া মানে ৰুদ্ৰসিংহই মানে ৰামসিংহক ক'লে যে তাম্ৰধ্বজক মুকলি কৰি দিব লাগে তেতিয়া তাম্ৰধ্বজে মানা নাছিলে আৰু কি কৰিলে তেতিয়া সৈন্যদল পঠিয়াইছিলে জয়ন্তীয়া ৰাজ্য আক্ৰমণ কৰাৰ কাৰণে Jaintiapur was occupied and in April 1708 Tamrodhwaj was escorted via Maibong to Rudra Singh's camp near Bishnath আৰু জয়ন্তীয়াপুৰক মানে এতিয়া মানে কি কৰিলে আক্ৰমণ কৰি হেৰি কৰিলে নিজৰ অধীন কৰি দিলে কেতিয়া হৈছিলে এইটো এপ্ৰিলৰ 1708 চনৰ এপ্ৰিল মাহত আৰু তাম্ৰধ্বজক কি কৰিলে লৈ আহিলে ৰুদ্ৰসিংহৰ সৈন্যই
ক'ত আনিলে বিশ্বনাথলৈ লৈ আহিলে He was there received in a grand darbar and on his promising to pay tribute and to visit the Ahom king once a year, he was permitted to return to his own country. আৰু তেওঁ আনাৰ পিছত এটা ডাঙৰ এটা দৰবাৰ পাতিছিলে সমাৰোহ পাতিছিলে আৰু তেতিয়া মানে তাম্ৰধ্বজে এইটো প্ৰতিশ্ৰুতি দিলে যে তেওঁ আহোম ৰজাক ৰুদ্ৰসিংহক মানে বছৰীয়া মাননি দিব আৰু আহোম ৰাজ্যক মানে তাৰ কাৰণে বছৰত এবাৰ তেওঁ ভ্ৰমণ কৰিব আৰু এই মাননি দিয়াৰ কাৰণে আৰু এই প্ৰতিশ্ৰুতিত তেওঁ কি কৰা হ'ল তেওঁ নিজৰ ৰাজ্যলৈ উভতি যোৱাৰ কাৰণে ৰুদ্ৰসিংহে মানে অনুমতি দিলে He was escorted by the Ahom troops as far as Demera where he was met by a number of his own people. Soon after reaching Khaspur, he fell seriously ill. Rudra Singh sent his own physicians to attend him, but in vain. He died in September 1708. আৰু তেওঁক আহোম সৈন্যই মানে ডেমেৰালৈকে আগুৱাই নিলে তাৰপিছত তেওঁক তাতে তেওঁ নিজৰ মানুহে মানে লগ পালে আৰু তেওঁক লৈ গ'ল আৰু যেতিয়া নিজৰ ৰাজ্য খাছপুৰলৈ গ'ল তেতিয়া মানে তেওঁ বেয়াকে বেমাৰত পৰিল আক্ৰান্ত হ'ল তেতিয়া এই আহোম ৰজা ৰুদ্ৰসিংহই তেওঁক ভাল কৰাৰ কাৰণে তেওঁ মানে চিকিৎসকবিলাক পঠিয়াইছিলে কিন্তু তেওঁ বেমাৰ ভাল নহ'ল আৰু তাম্ৰধ্বজ মৰিলে কেতিয়া ছেপ্টেম্বৰ 1708 চনৰ ছেপ্টেম্বৰ মাহত তেওঁ মৃত্যুবৰণ কৰিলে এতিয়া আমি আলোচনা কৰিম সুৰদৰ্প এণ্ড ছাবচিকুৱেণ্ট কিংছ মানে তাম্ৰধ্বজ মৰাৰ পিছত কোন ৰজা হ'ল আৰু তাৰ পিছত আৰু কোন ৰজা হ'ল তাৰ বিষয়ে অলপ আলোচনা কৰিম He was succeeded by his son Surodorpa Narayan, a boy of 9, who was installed by some Ahom officers deputed for the purpose by Rudrohingha. আৰু তাম্ৰধ্বজৰ পিছত মানে সুৰদৰ্প নাৰায়ণক যিজন আছিলে এজন মানে 9 বছৰীয়া ল'ৰা তাক আহোম ৰজাই ৰুদ্ৰসিংহই মানে ৰজা পাতি দিলে In a manuscript copy of the Naradi Puran, it is stated that this work was written by one Bhubaneswar Vachaspati in the reign of Surodarpa Narayan by command of his mother Chandraprabha, a widow of Tamradhaj Narayan. এই নাৰদী পুৰাণ নামৰ কিতাপত উল্লেখ আছে যে এই কিতাপটো মানে কোনে লিখিছিলে এজনে লিখিছে যিজনৰ নাম আছিলে ৰাইটাৰ আছিলে লিখক আছিলে ভুৱনেশ্বৰ বচস্পতি এওঁ লিখিছিলে কেতিয়া এই সুৰদৰ্প নাৰায়ণ তাম্ৰধ্বজৰ পুতেক সুৰদৰ্প নাৰায়ণে সময়ত লিখিছিলে আৰু এই কিতাপখন লিখাৰ কাৰণে কোনে আদেশ দিছিলে সুৰদৰ্প নাৰায়ণৰ মাতৃ বা তাম্ৰধ্বজৰ ঘনীয়েক বিধৱা ঘনীয়েক চন্দ্ৰপ্ৰভাই The Ahom records contain no further reference to the Kachari kings for nearly 60 years. আৰু ইয়াৰ পিছত প্ৰায় 60 বছৰলৈকে মানে আহোমসকলৰ যিবিলাক বুৰঞ্জী বা কোনো তথ্যত আৰু কোনো এই সুৰদৰ্প নাৰায়ণৰ পিছত আৰু কোনো ৰজাৰ উল্লেখ নাই But an inscription on a rock-cut temple at Maibong says for that it was excavated in the Soko era 1433 or 1721 AD in the reign of Horiya Chandra Narayan, who is described as Lord of Hirimba. কিন্তু যদিও আহোম ইতিহাসত আহোম তথ্যত বা ইতিহাসৰ পুথিত মানে সুৰদৰ্প নাৰায়ণৰ পিছত কোনো ৰজাৰ উল্লেখ নাই কিন্তু এটা মানে শিলালিপি ৰক-কাট টেম্পল মানে শিলত খোদাই কৰি এটা মন্দিৰ আছিলে এইটো মাইবঙত তাত এটা মানে এইটো কেতিয়া হৈছিলে চকে এৰা 1433 বা আমাৰ ইংৰাজী 1721 চনত কি হৈছিলে এই মন্দিৰটো যেতিয়া মানে হেৰি কৰা হ'ল আৱিষ্কাৰ কৰা হ'ল তাতে এই শিলত মন্দিৰৰ দেৱালত কি লিখা এজন ৰজাৰ উল্লেখ আছিলে এই ৰজাৰ নাম হ'ল হৰিশ্চন্দ্ৰ নাৰায়ণ আৰু তেওঁ কি বুলি উল্লেখ আছে হি ইজ ন'ন এজ ডেছক্ৰাইবড লৰ্ড অফ হিৰিম্বা এই হিৰিম্বাৰ ৰজা বুলি উল্লেখ আছে তাৰমানে আমি এইটো গম পাম যে ইয়াৰ পৰা যে সুৰদৰ্প নাৰায়ণৰ পিছত আৰু এজন ৰজা আছিলে তেওঁৰ নাম আছিলে হৰিশ্চন্দ্ৰ নাৰায়ণ And you know from a document certifying the appointment of one Maniram as Wazir of Borkhala that in 1736 the reigning monarch was named Kirtichandra Narayan. আৰু এটা লিখিত তথ্য ডকুমেণ্ট আমি কি পাওঁ যে এই এজন মণিৰাম মানে বজিৰ বৰখলা শিলচৰৰ যিটো মানে বৰখলা সমষ্টি তাতে এজনক মণিৰাম নামৰ মানুহক মানে
वजीर पाता হৈছিলে বা তাৰে মানে উকিল বা জাজ যিজন মানে বিচাৰ কৰে সেইটো পতা হৈছিলে আৰু ডেট ইন 1736 দ্য ৰেইনিং মনাৰ্ক ৱাজ নেম কীৰ্তিচন্দ্ৰ নাৰায়ণ আৰু এই মণিৰাম নামৰ वजीৰৰ সময়ত ৰজা কোন আছিলে কীৰ্তিচন্দ্ৰ নাৰায়ণ এইটো কেতিয়া কোন চনত 1736 চনত তাৰমানে তাৰপিছতো আৰু ৰজা আহিছে এজন হ'ল হৰিশ্চন্দ্ৰ নাৰায়ণ তাৰপিছত কীৰ্তিচন্দ্ৰ নাৰায়ণ এইবিলাক কিন্তু কোনো আহোম তথ্য বা আহোম পুথিত নাই বৰঞ্চ এইবিলাক মানে এই মন্দিৰত শিলত লিখা বা এইবিলাক কোনো তথ্য কাগজৰ পুথিত কাগজত লিখিত কাগজত এইবিলাক উল্লেখ আছে In 1765, when messengers calling upon him to appear before Raja Rajeshwar Singh were sent to Sondikari, who was then reigning, the latter refused to receive them. In 1765, when messengers calling upon him to appear before Raja Rajeshwar Singh were sent to Sondikari, who was then reigning, the latter refused to receive them. আৰু 1765 চনত মানে আহোম ৰজা ৰাজেশ্বৰ সিংহই মানে সন্দিকাৰী নামৰ ৰজা যিজন কছাৰী ৰজা আছিলে সেই সময়ত তেওঁক মানে দূত পঠিয়াইছিলে যে তেওঁ মানে ৰাজেশ্বৰ সিংহক মানে লগ পাব লাগে কিন্তু ৰাজেশ্বৰ সন্দিকাৰীয়ে মানে কি কৰিলে মানে এই প্ৰস্তাৱটো ৰজাক লগ কৰাৰ মানে অমান্তি হ'ল তেতিয়া কি কৰিলে আহোম ৰজাই মানে তেওঁৰ সেনাধীন বৰবৰুৱাক পঠিয়ালে ক'লৈ নগাঁও ৰহালৈ This had the desired effect. Sondikari surrendered himself to the Borburua and was taken before Rajeshwar, by whom he was admonished that having tendered his apologies, he was permitted to return to his country. আৰু যেতিয়া মানে ৰাজেশ্বৰ সিংহই যেতিয়া মানে ৰজা সন্দিকাৰীৰ এগেইনষ্টত মানে সৈন্য পঠালে তেতিয়ালে কি হ'ল সন্দিকাৰীয়ে মানে নত হ'ল আৰু মানে ক্ষমা খুজিলে ৰাজেশ্বৰ সিংহৰ ওচৰত আৰু তেতিয়া ক্ষমা খোজাৰ পিছত তেওঁক নিজৰ ৰাজ্যলৈ উভতি যাবলৈ মানে আজ্ঞা দিয়া হ'ল He did not reign much longer and by 1771 he had been succeeded by Harishchandra Bhupati whose name is preserved in an inscription recording the erection of palace at Khaspur in that year আৰু এই সন্দিকাৰী নামৰ ৰজা বহুত বেছি দিন ৰাজত্ব কৰা নাই আৰু 1771 চনত মানে তেওঁৰ পিছত আৰু এজন ৰজা হ'ল তেওঁৰ নাম আছিলে হৰিশ্চন্দ্ৰ ভূপতি আৰু এই যে হৰিশ্চন্দ্ৰ ভূপতি তেওঁৰ নাম উল্লেখ আছে কি এটা মানে শিলত ইৰেকশ্যন মানে খুটাত এটা ক'ত আছে এইটো শিলচৰৰ খাসপুৰ নামৰ জেগাত তেওঁৰ নাম উল্লেখ আছে হৰিশ্চন্দ্ৰ ভূপতিৰ নাম এতিয়া আমি আলোচনা কৰিম ফ্ৰেছ ৱাৰ উইথ আহোমসকলৰ লগত আকৌ কছাৰীসকলৰ যুদ্ধ কেনেকুৱা হ'ল তাৰ বিষয়ে আলোচনা কৰিম During the convulsions that shook the Ahom kingdom in the later part of the 18th century, many Mohammadiyas and other Ahom subjects took shelter in the territory of the Kachari king, Krishnachandra, chiefly in the country along the upper reaches of the Jamuna. এই 18 শতাব্দীৰ শেষৰ ফালে যিবিলাক মানে ভূমিকম্প হৈছিলে তাৰপিছত কি হ'ল মানে বহুত যুদ্ধ বা ভূমিকম্প হৈছিলে তাৰ ফলত কি হ'ল বহুত মোৱামৰীসকল আৰু যিবিলাক আহোম ৰাজ্যৰ যিবিলাক মানে নাগৰিক আছিলে তেওঁলোকে ক'লৈ গ'ল তেওঁলোকে শৰণ বিচাৰি কছাৰী ৰজা কৃষ্ণচন্দ্ৰৰ দেশত গ'ল চিফলি ইন দ্য কাণ্ট্ৰি এলং দ্য আপাৰ ৰিচেছ অফ দ্য যমুনা এই যমুনা নৈৰ ওচৰত এই কছাৰী ৰজা কৃষ্ণচন্দ্ৰৰ হেৰি আছিলে এই যমুনা নৈটো আমাৰ সম্ভৱতঃ এইটো নগাঁও জিলাত আছিলে বা আছে এই আৰু তাতে গৈ এই কছাৰীসকল মোৱামৰীসকল আৰু আহোম সাধাৰণ মানুহ আহোম ৰাজ্যৰ তেওঁলোকে গৈ এই কছাৰী ৰজা কৃষ্ণচন্দ্ৰৰ দেশত গৈ আশ্ৰয় ল'লে In Kamaleshwar's reign, the extradition of these refugees was demanded and refused. কিন্তু ৰজা কমলেশ্বৰ সিংহৰ দিনত মানে ৰজা যেতিয়া এই যিবিলাক মানুহ গৈছিলে তেওঁৰ ৰাজ্যৰ পৰা যমুনা কৃষ্ণচন্দ্ৰৰ দেশলৈ ৰাজ্যলৈ তেওঁক মানে উভতি দিয়াৰ কাৰণে ক'লে ৰজা কৃষ্ণচন্দ্ৰক কিন্তু ৰজাই মান্তি হোৱা নাই This resulted in a war which lasted from 1803 until 1805 when a decisive defeat was inflicted on the Kacharis and their Mohamadi allies. আৰু ইয়াৰ পিছত কি হ'ল কমলেশ্বৰ সিংহ আৰু কছাৰী ৰজা কৃষ্ণচন্দ্ৰৰ মানে মাজত এটা যুদ্ধ হ'ল কিয়নো কৃষ্ণচন্দ্ৰই আহোম ৰাজ্যৰ যিখিনি নাগৰিক আছিলে বা বাসিন্দা আছিলে তেওঁলোকক ঘূৰাই দিয়া নাই
আৰু 1803 আৰু 1805 চনত এই চনৰ ভিতৰত মানে এটা যুদ্ধ হ'ল আৰু এই যুদ্ধত মানে সেই শেষৰবাৰ মানে অন্তিমবাৰৰ কাৰণে কছাৰীসকল আৰু মোৱামৰীয়াসকল তেওঁ কি হ'ল যুদ্ধত পৰাস্ত হ'ল। এতিয়া আমি আলোচনা কৰিম ৰাজা কৃষ্ণচন্দ্ৰ কনভাৰ্টেড টু হিন্দুইজম। কৃষ্ণচন্দ্ৰ ৰজাৰ হিন্দু ধৰ্মৰ দীক্ষিত হোৱাৰ কাহিনীটো আমি চাম। The process of Hinduization had probably already commenced at Maibong, at least among the royal family and the court. এই কছাৰীসকলৰ মাজত হিন্দু ধৰ্মৰ প্ৰভাৱ মানে যিটো কছাৰী ৰজাসকলৰ যিটো ৰাজ পৰিয়াল আছিলে মাইবঙত তাত মানে আৰম্ভ হৈছিলে। At Khaspur it proceeded rapidly and in 1790 the formal act of conversion took place. The Raja Krishnachandra and his brother Govinda Chandra entered the body of a copper effigy of a cow. আৰু খাছপুৰ যিটো মানে শিলচৰ কাছাৰৰ যিটো খাছপুৰ অঞ্চল তাতে যিটো কছাৰী ৰজা আছিলে কৃষ্ণচন্দ্ৰ আৰু তেওঁৰ ভাতৃ গোবিন্দ চন্দ্ৰ 1790 চনত মানে যিটো মানে হেৰি হিন্দু ধৰ্মত দীক্ষিত হ'ল মানে হেৰিভাৱে মানে আনুষংগিকভাৱে তাতে হিন্দু ধৰ্মত দীক্ষিত হ'ল আৰু দীক্ষিত হোৱাৰ কাৰণে মানে কি কৰিলে এই তাম্ৰ যিটো মূৰ্তি এটা আছিলে গৰুৰ তাম্ৰ মূৰ্তি কপাৰ তাতে সোমাই মানে এইটো মানে এটা মানে হেৰি এটা মানে নিয়ম আৰু এইটো নিয়মত কি হৈছিলে এই সোমোৱা মানে হিন্দু ধৰ্মত দীক্ষিত হোৱাৰ চিহ্ন আছিলে। এইটো মানে তাম্ৰ যিটো গৰু আছিলে মূৰ্তি তাতে সোমাই মানে হিন্দু ধৰ্মত দীক্ষিত হ'ল। On emerging from it, they were proclaimed to be Hindus of the Kshatriya caste and a genealogy of 100 generations reaching to Bhim, the hero of the Mahabharata, was composed for them by the Brahmins. আৰু যেতিয়া মানে কছাৰী ৰজা গোবিন্দ চন্দ্ৰ আৰু কৃষ্ণচন্দ্ৰ তেওঁ মানে হিন্দু ধৰ্মত যেতিয়া দীক্ষিত হ'ল 1790 তেতিয়া মানে তেওঁলোকক কোন জাতিত তেওঁলোকে নিজকে কোন জাতিৰ বুলি ক'লে ক্ষত্ৰিয় মানে যিটো যুদ্ধ মানে সৈন্য যিটো যুদ্ধ কৰা যিটো জাতি ক্ষত্ৰিয় জাতি সেইটো বুলি তেওঁলোকে নিজকে ঘোষণা কৰিলে। আৰু তেওঁলোকৰ যিটো বংশটো মানে তেওঁলোকে ভীমৰ পৰা আদিপুৰুষ তেওঁলোকে ভীমৰ পৰা আহিছে বুলি তেওঁলোকে ক'লে। আৰু এই যিটো মানে তেওঁলোকৰ যিটো কাহিনী যে তেওঁলোক মহাভাৰতৰ ভীমৰ পৰা তেওঁলোকৰ বংশ বিস্তাৰ হৈছে সেইটো মানে ব্ৰাহ্মণসকলে তেওঁলোকক মানে কৈছিলে। Many of the names are purely imaginary and others are misplaced, while some kings who, as you know from other sources, reigned in fairly recent times are not mentioned at all. এই যে ৰজাসকলৰ নাম কছাৰী ৰজাসকলৰ নাম এইবিলাক কিছুমান মানে পিয়ৰলি মানে কাল্পনিক বুলি কৈছে ৰাইটাৰে আৰু কিছুমান মানে অলপ ভুল হৈছে বুলি মানে নামবিলাক অলপ ভুল আছে বুলি কৈছে। আৰু তাৰ পিছতো যিবিলাক ৰজাৰ মানে খাটাংকে সঁচাকৈ যিবিলাক ৰজা আছিলে মানে এই মানে আধুনিক সময় কাললৈকে যিবিলাক আছিলে সেইবিলাকৰ কিন্তু কোনো তথ্য নাই, কোনো ইতিহাসত বা কোনো বুৰঞ্জীত বা কোনো হেৰিত নাই, লিখিত আকাৰত কোনো হেৰি নাই। The list which will be found in Hunter's statistical account of Assam is clearly a compound of oral tradition and deliberate invention and has no historical value. আৰু গাইটৰ মতে যিটো মানে হাণ্টাৰৰ যিটো ষ্টেটিষ্টিকেল একাউণ্ট অফ আছাম আছে তাতে যিবিলাক মানে কাহিনী যিবিলাক উল্লেখ আছে সেইবিলাক মানে মৌখিক মানে অৰেল যিবিলাক ৰীতি নীতি আছিলে মৌখিক ৰীতি নীতি তাৰে কাহিনী আৰু তাৰে মানে আৰু এইবিলাক মানে কাল্পনিক বুলি কৈছে, স্বইচ্ছাকৃতভাৱে কাল্পনিক কৰি বা সৃষ্টি কৰা কাহিনী আৰু তাৰ কোনো ঐতিহাসিক কোনো মূল্য নাই, তাৰ কোনো ঐতিহাসিক যে সঁচাকৈ এইবিলাক হৈছিলে তাৰ কোনো তথ্য নাই। এতিয়া আলোচনা কৰিম আমি ৰজা গোবিন্দ চন্দ্ৰৰ বিষয়ে। Krishnachandra died in 1830 and was succeeded by his brother Govinda Chandra. কৃষ্ণচন্দ্ৰ মৰাৰ পিছত 1813 চনত তেতিয়া কছাৰী ৰজাৰ ৰাজত্বভাৰ কোনে চম্ভালিলে? গোবিন্দ চন্দ্ৰ। The latter soon found himself involved in difficulties. আৰু ৰাজভাৰ চম্ভালাৰ পিছতে নিজকে মানে বহুত মানে অনেক মানে কষ্ট বা বাধা বিঘিনিৰ
সন্মুখীন হ'ব লগা হ'ল গোবিন্দ চন্দ্ৰৰ। Kohidan, who had been a table servant of the late Raja, was appointed to a post in the northern hilly tract, where he traveled and endeavored to form an independent kingdom. ৰজা কৃষ্ণচন্দ্ৰৰ এজন মানে চাকৰ আছিলে, সিজনক মানে কি কৰা হৈছিলে, কছাৰী ৰজাৰ ৰাজ্যৰ উত্তৰ ফালৰ যিখিনি পাহাৰুৱা অঞ্চল আছিলে সেই পাহাৰৰ অঞ্চলত তেওঁক মানে বিষয়া বনাই দিয়া হৈছিলে গোবিন্দ চন্দ্ৰৰ কালত। কিন্তু তাতে তেওঁ কি কৰিলে, মানে বিদ্ৰোহ কৰিলে আৰু নিজকে মানে স্বাধীন ৰাজ্য হিচাপে ঘোষণা কৰি দিলে, বা স্বাধীন ৰাষ্ট্ৰ ঘোষণা মানে সৃষ্টি কৰাত তেওঁ হৈ গ'ল, চেষ্টা কৰিবলৈ ধৰিলে। গোবিন্দ চন্দ্ৰ মেনেজ টু ইনভেইগল হিম টু ধাৰামপুৰ, where he caused him to be assassinated. আৰু ৰজা গোবিন্দ চন্দ্ৰই মানে কহিদানক কি কৰিলে, তেওঁ বিদ্ৰোহ কৰাৰ কাৰণে তেওঁক মানে চলেৰে ধৰমপুৰ নামৰ জেগাত মানে মাতি আনিলে আৰু তাতে কি কৰিলে, হত্যা কৰিলে তেওঁ। The rebellion was continued by his son Tularam, himself a servant of the Raja, who, thinking that his own life was in danger, fled to the hills and successfully resisted all attempts to reduce him. আৰু যিটো কহিদানৰ যিজন ল'ৰা আছিলে তুলাৰাম, তেওঁ মানে এই মানে ৰবীন্দ্ৰ চন্দ্ৰৰ বিৰুদ্ধে বিদ্ৰোহ কৰিবলৈ মানে কৰিলে, জাৰি ৰাখিলে, মানে বিদ্ৰোহ কৰাটো মানে তেওঁ কণ্টিনিউ কৰিলে। আৰু তেওঁ মানে গোবিন্দ চন্দ্ৰৰ নিজে চাকৰ আছিলে, আৰু যেতিয়া তেওঁ গম পালে যে তেওঁৰ জীৱনৰ মানে বিপদ আছে, তেতিয়া কি কৰিলে, তেওঁ পাহাৰলৈ পলাই গ'ল আৰু তেতিয়া মানে নিজকে বচালে তেনেকুৱা মানে ৰজাৰ পৰা আক্ৰমণৰ পৰা। এতিয়া আমি আলোচনা কৰিম মণিপুৰী কনকুৱেষ্ট, মণিপুৰী ৰজাসকলৰ যিটো মানে কছাৰী ৰজাসকলৰ ওপৰত যিটো যুদ্ধ আৰু তেওঁলোকৰ জয়, এইটো বিষয়ে আলোচনা কৰিম। Govinda Chandra was thus deprived of the northern portion of his dominions, but worse was to follow. এইদৰে কহিদান বা তেওঁৰ ল'ৰা তুলাৰামৰ যিটো বিদ্ৰোহ, এই বিদ্ৰোহৰ ফলত যিটো মানে তেওঁৰ ৰাজ্যৰ কছাৰী ৰাজ্যৰ যিটো উত্তৰ ফাল আছিলে, উত্তৰ ফালৰ যিখিনি জেগা আছিলে এইখিনিত মানে গোবিন্দ চন্দ্ৰই আয়ত্ব কৰিব পৰা নাছিলে। কিন্তু 1818 চনত মৰজিৎ সিং নামৰ মৰজিৎ সিং মানে মণিপুৰৰ ৰজা, তেওঁ গোবিন্দ চন্দ্ৰৰ যিখিনি ৰাজ্য আছিলে তাতে আক্ৰমণ কৰি দিলে। He called to his aid Chorjit Singh, the exiled Manipuri Raja, who helped him to repel the invasion, but having done so, proceeded to establish himself in Kachar. আৰু গোবিন্দ চন্দ্ৰই তেতিয়া মানে নিজকে মানে মৰজিৎ সিঙৰ মানে পৰা নিজকে বচাবৰ কাৰণে কাৰ সহায় ল'লে, চৰজিৎ সিং। এইজন কোন আছিলে, এই মৰজিৎ সিঙে বন্দী বনোৱা মণিপুৰী ৰজা আছিলে। আৰু এই চৰজিৎ সিঙৰ সহায়ত গোবিন্দ চন্দ্ৰই মৰজিৎ সিঙক মানে খেদি পঠোৱাৰ কাৰণে সফল হ'ল। আৰু তেতিয়া মানে মৰজিৎ সিঙক খেদি পঠোৱাৰ পিছত চৰজিৎ সিঙে কি কৰিলে, মানে নিজকে কাছাৰৰ ৰজা হিচাপে প্ৰতিষ্ঠিত কৰিলে। In the following year, Marjit Singh was defeated by the Burmese and again found his way to Kachar. আৰু তাৰ পিছত তাৰ পাছৰ বছৰত কি হ'ল, মৰজিৎ সিঙক আকৌ মানে কি কৰিলে, বাৰ্মিজসকলে আক্ৰমণ কৰি হৰুৱালে আৰু তেওঁ পলাই গ'ল কাছাৰলৈ, বা বৰ্তমান যিটো শিলচৰ কাছাৰ ডিষ্ট্ৰিক্ট তাতে। With him came Gambhir Singh, another brother, and the three ended by taking the whole country and forcing the lawful monarch to flee to Sylhet, where he invoked in vain the help of the British authorities. আৰু মৰজিৎ সিঙৰ লগত যেতিয়া কাছাৰত গুচি গ'ল, তাৰ লগত কোন আহিলে, গম্ভীৰ সিং আহিলে, তেওঁৰ আৰু এজন ভাতৃ আছিলে। আৰু চৰজিৎ সিং আৰু গম্ভীৰ সিং মিলি কি কৰিলে, তেওঁলোকে নিজকে গোটেই কাছাৰত মানে তেওঁলোকে মানে আধিপত্য ল'লে। আৰু যিজন কাছাৰৰ যিজন ৰজা আছিলে, তেওঁ কি কৰিলে, এতিয়া মানে চিলেটলৈ, যিটো বাংলাদেশত আছে বৰ্তমান, তাতে পলাই গ'ল। আৰু এই চিলেটত কাছাৰৰ যিজন ৰজা আছিলে তাতে গৈ মানে কাৰ সহায় ল'লে, ইংৰাজসকলৰ সহায় ল'লে এই কছাৰী ৰজাসকলৰ বা মণিপুৰী ৰজাসকলৰ বিৰুদ্ধে। Subsequently, Gambhir Singh quarreled with Chorjit Singh and appropriated the whole of southern Kachar except Hailakandi, which remained in Marjit Singh's possession. কিন্তু কালক্ৰমে কি হ'ল, এই মণিপুৰী ৰজা গম্ভীৰ সিং আৰু চৰজিৎ সিঙৰ মাজত কি হ'ল, কাজিয়া লাগিলে।
আৰু গম্ভীৰ সিঙে কি কৰিলে কাছাৰৰ গোটেইখিনি অঞ্চল মানে গোটেইখিনি দক্ষিণ কাছাৰৰ গোটেইখিনি অঞ্চল নিজে আয়ত্ব কৰিলে আৰু হাইলাকান্দি যিখিনি অঞ্চল সেইখিনি বাদ দি বাকী গোটেই যিখিনি শিলচৰ কৰিমগঞ্জ সেইখিনি অঞ্চল বা বৰ্তমান যিটো মানে চিলেটৰ প্ৰায় বেছিভাগ অংশ নিজৰ আয়ত্তত আনিলে কেৱল হাইলাকান্দি বাদ দি হুইচ ৰিমেইন ইন মাৰজিত সিংছ পজিশ্যন আৰু হাইলাকান্দি কাৰ আণ্ডাৰত আছিলে তেতিয়া মাৰজিত সিঙৰ আণ্ডাৰত আছিলে Jorjit Singh now also sought shelter in Sylhet and tendered his interest in Kachar to the British government. ঠিক সেইদৰে সৰজিৎ সিং যিজন তেওঁলোকৰ আৰু এজন তিনৰ ভাতৃ আছিলে তেওঁ মানে কি কৰিলে চিলেটলৈ গুচি গ'ল আৰু তাতে কি কৰিলে মানে ব্ৰিটিছসকলৰ সহায় বিচাৰি মানে কাছাৰত আক্ৰমণ কৰা বা কাছাৰত আয়ত্ত কৰাৰ কাৰণে চেষ্টা কৰিলে এতিয়া আমি আলোচনা কৰিম বাৰ্মিজ ইনভেশ্যন মান ৰজাসকলৰ যিটো আক্ৰমণ আছিলে অসমত সেইটো বিষয়ে আলোচনা কৰিম Govinda Chandra, on the other hand, having failed to obtain redress in this direction, appealed to the Burmese who promised to reinstate him, and it was their advance on Kachar with this declared object which led to the first conflict with the British. আৰু চাওক এই যে গোবিন্দ চন্দ্ৰই মানে যিটো মানে ব্ৰিটিছৰ সহায় বিচাৰিছিলে যে তেওঁ কাছাৰত আকৌ মানে চিলেটলৈ পলাই গৈ মানে আকৌ কাছাৰক আয়ত্ত কৰাৰ কাৰণে ব্ৰিটিছসকলক সহায় বিচাৰিছিলে কিন্তু ব্ৰিটিছসকলে সহায় কৰা নাছিলে তেতিয়া কি কৰিলে তেওঁ বাৰ্মিজসকল মান ৰজাসকলৰ মানে মানৰ সহায় ল'বলৈ মানে সহায় ল'লে আৰু সেই অনুপাতে বাৰ্মিজসকলে কি কৰিলে কাছাৰত আক্ৰমণ কৰাৰ কাৰণে প্ৰচেষ্টা কৰিলে যাতে মানে গোবিন্দ চন্দ্ৰক আকৌ মানে পুনৰ সংস্থাপন দিব পাৰে তাৰ কাছাৰৰ ৰজা হিচাপে আৰু এই তেওঁ বাৰ্মিজসকলৰ এই আক্ৰমণৰ ফলত কি হ'ল প্ৰথম ইংৰাজ আৰু ব্ৰিটিছৰ যিটো কনফ্লিক্ট বা যুদ্ধ আছিলে সেইটো হ'ল এতিয়া আমি গম পাম যিটো ব্ৰিটিছ আৰু বাৰ্মিজৰ কনফ্লিক্টটো কিয় হ'ল ফাৰ্ষ্ট কনফ্লিক্ট সেইটো কাৰণটো আমি এতিয়া গম পাম বা পৰীক্ষাত আহিলে লিখিব পাৰিম On learning of the advance of the Burmese, the local officers made overtures to Gambhir Singh, but the latter was averse from an alliance and held secret communication with the Burmese. On learning of the advance of the Burmese, the local officers made overtures to Gambhir Singh, but the latter was averse from an alliance and held secret communication with the Burmese. যেতিয়া মানে লোকেল ৰজাসকলে বা লোকেল বিষয়াসকলে গম পালে যে বাৰ্মিজসকলে মানে আক্ৰমণ কৰিব তেওঁলোকৰ ৰাজ্যত তেতিয়া মানে গম্ভীৰ সিঙক মানে তেওঁলোকে শান্তি বাহালৰ কাৰণে বা যুদ্ধসন্ধিৰ কাৰণে হেৰি কৰিলে প্ৰস্তাৱ দিলে কিন্তু গম্ভীৰ সিঙে এইখিনি কথা মানা নাছিলে আৰু তেতিয়া মানে কি কৰিলে বাৰ্মিজসকলক এইখিনি বস্তু কৈ দিলে When these facts were reported to the British government, the local authorities were informed that it was not the intention of the government to accord support to any particular chief, but merely to take the country under its protection so far as was necessary to prevent the Burmese from occupying it. আৰু এইবিলাক তথ্য যেতিয়া মানে ব্ৰিটিছ গভৰ্ণমেণ্টে বা ইংৰাজ চৰকাৰে গম পালে তেতিয়া তেওঁলোকে ক'লে যে তেওঁলোকৰ উদ্দেশ্য মানে কোনো ৰজা বা কোনো নেতা বা স্থানীয় নায়কক কোনো সহায় কৰাৰ উদ্দেশ্য নহয় বৰঞ্চ এই যি বাৰ্মিজ যিটো আক্ৰমণ তাক মানে প্ৰতিফল কৰিবৰ কাৰণে তেওঁলোকে প্ৰচেষ্টা কৰিব It was added that Gambhir Singh had forfeited all claim to consideration and eventually when the Burmese had been driven out, the country was restored as will be seen further onto Diju ruler Govinda Chandra. কালক্ৰমে গম্ভীৰ সিঙে নিজৰ সব মানে আশা আকাংক্ষা সব হেৰাই দিলে আৰু যেতিয়া মানে ব্ৰিটিছসকলে মানে বাৰ্মিজক যেতিয়া খেদি পঠালে তেতিয়া মানে ৰজা কোন হ'ল গোবিন্দ চন্দ্ৰক মানে হেৰি আনুষংগিক হেৰি বনাই দিলে ৰজা বনাই দিলে কাছাৰৰ ব্ৰিটিছসকলে চ' এইটো আছিলে আমাৰ দ্য কাছাৰী কিংছৰ ওপৰত চেপ্টাৰটো